স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিষয় কালিৰ পৰা চৰ্চাত আছে সদৌ অসম ছাত্ৰ সন্থা অসম চৰকাৰৰ মাজত আলোচনা তাৰপাছত খিলঞ্জীয়াৰ যি সংজ্ঞাৰ এটা স সহমতত আহিছে বিশেষকৈ অসমীয়াৰ সংজ্ঞা চৰকাৰীভাৱে অসম চুক্তিৰ আধাৰত দ্বিতীয় কথাটো হ'ল যে অসমীয়াৰ সাংবিধানিক সুৰক্ষাৰ কাৰণে যিকেইটা কামৰ কথা কৈছে ৰাজ্য চৰকাৰে কেইটামান দায়িত্ব লৈছে কেইটামান দুয়োপক্ষ ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ উভয় তালিকাত আছে আৰু কিছু কেন্দ্ৰীয় চৰকাৰৰ ক্ষমতা আৰু তাত আছে গতিকে কেনেদৰে এই বিষয়বোৰ আগবাঢ়িব সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু তিনি চাৰিটা কথা ওলাই পৰিল এটা কথা ওলাই পৰিল যে অসম চৰকাৰে ভাবিবলৈ লৈছে যে অসমীয়া এই মূল সুঁতিটোৰ লগত বৰাক উপত্যকা নাই একদম বৰাক উপত্যকাক এশ শতাংশ কৰ্তন কৰিব পৰা অৱস্থাত আহিছে এতিয়া বৰাক উপত্যকা নাই অসমীয়াৰ এই আওতাত নপৰে এই কথাটো ক'লে এতিয়া অসমীয়াৰ আওতাত বৰাক উপত্যকা নথকাটো নিশ্চিত হ'ল এতিয়া বৰাক উপত্যকা বুলি ক'লেই এই বিচ্ছিন্নতাবাদী মনোভাৱৰ বাবেই কাইলৈ ডিমা হাচাও কাৰ্বি আংলং বা বড়োলেণ্ড বা অন্যান্য যিকোনো এই এলেকাসমূহ আঁতৰাই নিবলৈ বৰ সুবিধা হৈ যাব আৰু লাহে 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 ক্ষুদ্ৰাতি ক্ষুদ্ৰ এলেকাবোৰত এনেকুৱা এটা পৰিৱেশ হ'ব নেকি তাৰমানে বৰাকত আমি আনুষ্ঠানিকভাৱে আৰু অসম আৰু অসমীয়াৰ অস্তিত্ব প্ৰায় শেষ কৰিলোঁ তাৰপাছতো বৰাক কিন্তু আমাৰ ৰাজ্যৰ অংশ হৈ থাকিব আৰু ৰাজ্যে বৰাক দায়িত্ব লৈ থাকিব লাগিব এইটো এটা প্ৰশ্ন থাকিল এই ইতিমধ্যে উজনি নামনি চলি আছে আৰু সৰ্বশেষ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ওঠৰশ ছাব্বিছ চন কালিও আমি চ কৰিছিলোঁ সাংবিধানিক বিচাৰপীঠত আছে ওঠৰশ ছাব্বিছ চন য়ান্দাবু সন্ধি ভিত্তিবৰ্ষ খিলঞ্জীয়া নিৰ্ধাৰণৰ বাবে হোৱা উচিত নে নাই উচ্চতম ন্যায়ালয়ৰ সৰ্বোচ্চ ন্যায়ালয়ৰ সৰ্বোচ্চ বিচাৰপীঠে এই গোচৰটোৰ যি নিৰ্দেশ ৰায়দান সেয়া সদ্যহতে স্থগিত স্থবিৰ বুলি ক'ব নোৱাৰি কেপটিন এবায়েঞ্চ এটা আইনী শব্দ আছে এই পৰ্যায়ত ৰাখিছে অৰ্থাৎ কোনো এসময়ত হয়তো তাক ঘোষণা কৰিব কিন্তু ওঠৰশ ছাব্বিছত কিমান গুৰুত্বপূৰ্ণ সেইটো এটা থাকিব কালি আমাৰ সৈতে আবেদনকাৰীও আছিল আজি মই এই বিষয়টো আলোচনা কৰিম মোৰ সৈতে কেইবাজনো অতিথি আছে মোৰ সৈতে বিশ্লেষক ডক্টৰ প্ৰদ্যুন্ন গোস্বামী ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে সংকল্পৰ সঞ্চালক ৰাজীৱ বৰুৱা ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে প্ৰাক্তন পি চি চি সদস্য হিৰণ শইকীয়া ডাঙৰীয়া আছে আপোনাকো স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক অমীয় কুমাৰ ভূঞে সংযুক্ত হৈছে আপোনাকো স্বাগতম জনাইছোঁ নাৰায়ণপুৰৰ পৰা আৰু মই প্ৰথমে আহিব বিচাৰিছোঁ ডক্টৰ প্ৰদ্যুন গোস্বামীৰ ওচৰলৈ কালি আমি আগতে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনখন আছুৱা ৰাজহুৱা কৰোঁতে পঢ়ি থৈছোঁ কালি আমি আকৌ এবাৰ পুনৰ এবাৰ চৰ্চা কৰিলোঁ বিষয় কেইবাটাও জটিলতা এতিয়া এটা কথা ঠিক যে আগৰ নিচিনাকৈ কেৱল মাত্ৰ এই বিষয়বোৰত আন্দোলন কৰি বা ড্ৰাগছ খোৱাৰ নিচিনাকৈ এই বিষয়বোৰতে থাকি সময় নষ্ট কৰি স্কুল পঢ়া শুনা ইত্যাদি নষ্ট কৰি আৰু আমি থাকিব নোৱাৰোঁ চব আমি একেলগে আগুৱাই লৈ যাব লাগিব প্ৰতিবাদো কৰি থাকিব লাগিব ব্যৱসায় বাণিজ্য পঢ়া শুনা সেইটো কৰিব লাগিব প্ৰথমটো এইটো কথা নিশ্চিত দ্বিতীয় কথাটো হ'ল যে জাতীয় সুৰক্ষাৰ ক্ষেত্ৰত আমি যে মানে হাৰিছোঁ আমি যে মানে পৰাজিত হৈছোঁ আমি যে দুৰ্বল হৈছোঁ আমি যে আচলতে লোজাৰ এই কথাটো আমি স্বীকাৰ কৰিবলৈ আৰম্ভ কৰিছোঁ যে কালি ক'লে যে বৰাকত এইটো একেবাৰে প্ৰযোজ্য নহয় বৰাকতটো অসমীয়া মানুহৰ গাঁও আছে খিলঞ্জীয়া অসমীয়া মানুহৰ গাঁও আছে বৰাকত থকা কছাৰীসকল তেওঁলোক অসমীয়া পৰিভাষাটোৰ মাজত নোসোমাব নেকি সোমাব কিন্তু আমি এৰি দিলোঁ আমি গম পালোঁ যে এইটো আমাৰ দ্বাৰা নহয়গৈ তেনেকৈ আমি এৰি দি এৰি দি এৰি দি এৰি দি এনেকুৱা এটা পৰ্যায়লৈ গৈ আছোঁ যে এতিয়া আমি এটা ভুৱা এক ধাৰণা ভ্ৰান্ত ধাৰণা এটাক লৈ পেলাইহে সন্তুষ্টি লাভ লভি আছোঁ নেকি কাৰণ অসম যদি পৰিসৰ আছে অসম যদি ৰাজ্য আছে অসমৰ মাজত যদি আছে তাৰ মাজত যদি কোনোবা এই ভূখণ্ডৰ অধীনস্থও নহয় এই মানে এই ভাষা কৃষ্টি অধীনত নহয় তেওঁটো সন্মান প্ৰদৰ্শন কৰিব লাগিব নহয় নকৰিব নালাগিব জানো সেইটো ধৰক আমি যিকোন জাতাজী জনগোষ্ঠীৰ বেলেগ কথা আমাৰ কাৰণে ৰজা স্বৰ্গদেউ চুকাফাওঁ আমাৰ কাৰণে নৰনায়ণ আমাৰ কাৰণে ভাস্কৰ বৰ্মাও আমাৰ কাৰণে সকলো আমাৰ ৰজাটো মৰাণ ৰজা বৰাহী ৰজা চুতীয়া ৰজা সকলো আমাৰ ৰজা আমাৰ আমি সকলোৰে তলত চাওক আটাইতকৈ ডাঙৰ আৰু গুৰুত্বপূৰ্ণ প্ৰসংগটো হৈছে যে অসম চুক্তিৰ ছয় নং দফা গোটেই বিষয়টো আহিছে যেতিয়া অসম আৰু অসমীয়াৰ জাতীয় অস্তিত্ব আৰু সংকটৰ কথা কৈ থকা হয় আমি প্ৰায় আজি চল্লিছ বছৰ এই চল্লিছ বছৰ অসমৰ জাতীয় জীৱনত আমি এটা কথাই পাতিলোঁ যে ছয় নং দফা ৰূপায়ণ আৰু এইটো বাস্তৱিকতেও ই এক অত্যন্ত গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ বিষয় যে ছয় নং দফাটোক যদি যিকোনো প্ৰকাৰে ৰূপায়ণ কৰিব পৰা যায় তেতিয়া অসম আৰু অসমীয়াৰ অস্তিত্বৰ সংকটক লৈ পেলাই যিখিনি প্ৰশ্ন আহিছে সেই প্ৰশ্নখিনি বহু ক্ষেত্ৰত নিৰ্বাপিত হ'ব বুলি এক ধাৰণা কৰা যায় অকল ধাৰণাই নহয় বাস্তৱিকতাও কিন্তু অসম আৰু অসমীয়াৰ অস্তিত্বক ৰক্ষা কৰিবৰ পৰা একমাত্ৰ ৰক্ষা কবস্তু হৈছে অসম চুক্তিৰ ছয় নং দফা যিটোক লৈ আজি চল্লিশ বছৰে অসমীয়া গণ আন্দোলনৰ পৰা আৰম্ভ কৰি গোটেই পৰ্যায়টোৰ পৰা আৰম্ভ কৰি আমি ইমান দিন জেলিলো এতিয়া কথাটো হ'ল এই প্ৰসংগটোৰ লগত যেতিয়া ৰূপায়ণৰ প্ৰসংগটো আহিছিল তেতিয়া বিপ্লৱ শৰ্মা কমিটিখন গঠন কৰা হ'ল এতিয়া আপুনি যদি বিপ্লৱ শৰ্মা কমিটিখন চাই প্ৰথমতে অসম চুক্তিৰ ছয় নং দফাৰ প্ৰসংগটোলৈ আহোঁ অসম চুক্তিৰ ছয় নং দফাৰ প্ৰসংগটোত উল্লেখ আছে যে অসম আৰু অসমীয়াৰ সাংবিধানিক অস্তিত্ব ৰক্ষাৰ কথা আছে ত' বিপ্লৱ শৰ্মা কমিটিত যেতিয়া কথাটো আহিল যে নাইনটিন এইট্টি ফাইভত হোৱা অসম চুক্তিখন আৰু টু থাউজেণ্ড টুৱেণ্টি নাইণ্টিনত হোৱা বিপ্লৱ শৰ্মা কমিটিখনৰ লগত সামাজিক ব্যৱস্থাটোৰ এক আকাশ পাতাল পাৰ্থক্য ঊনৈছশ পঁচাশী চনৰ সেই সময়ত অসমৰ সামাজিক ব্যৱস্থা আৰু দুহেজাৰ ঊনৈছ বিশ চনৰ সামাজিক ব্যৱস্থাটোৰ মাজত আকাশ পাতাল পাৰ্থক্য অসমৰ জনগাঁথনিৰ পাৰ্থক্য অসমৰ সামাজিক ব্যৱস্থাৰ পাৰ্থক্য অসমৰ ৰাজনৈতিক ব্যৱস্থাৰ পাৰ্থক্য অসমৰ অৰ্থনৈতিক ব্যৱস্থাৰ পাৰ্থক্য সেইকাৰণে বিপ্লৱ শৰ্মা আয়োগৰ ৰিপৰ্টটো যদি আপোনালোকে সকলো ৰাইজে পঢ়ে দেখিব তাত তেখেতলোকে যিটো অসম চুক্তিৰ অসমীয়া বুলি শব্দটো আছে ছয় নং ডফাত সেই অসমীয়া বুলি শব্দটোক ৰিপ্লেছ কৰিছে খিলঞ্জীয়া বুলি শব্দটোৱে এতিয়া কথা হ'ল যে বৰাক উপত্যকাখন বাদ দিয়াৰ ক্ষেত্ৰত এই যিটো বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ কথাখিনি গ্ৰহণ কৰিবলৈ গৈ থকা গৈছে ইয়াত অসমীয়াৰ প্ৰসংগটো অহাই নাই ইয়াৰ প্ৰসংগ আহিছে খিলঞ্জীয়া আৰু সেই কমিটিখনে আপোনাৰ পৰামৰ্শ আগবঢ়াইছে যে ঊনৈছশ একান্ন চনৰ আগত অহা মানুহখিনি অসমত খিলঞ্জীয়া আৰু যিখিনি অহা নাই সেইখিনি বিভাজন ৰাখিছোঁ একাৱন্ন চনৰ আগত যদি বৰাক উপত্যকাটো আপোনাক কবলগীয়া এই ক্ষেত্ৰত বৰাক উপত্যকাটো কিয় বাদ দিবলগীয়া হ'ল ই এটা মোৰ কাৰণে ডাঙৰ প্ৰশ্ন কাৰণ অসমীয়া প্ৰশ্নটো যদি আহে অসমীয়া প্ৰশ্ন অসমীয়া ভাষীখিনি কথা আহিব নোৱাৰে যদি খিলঞ্জীয়াৰ প্ৰশ্নটো আহে অহা বঙালীজনো খিলঞ্জীয়া মুছলি আৰু অসমৰ জনগোষ্ঠীয় তেওঁ আহে যদি বৰপেটা হিং ৰূপহী মৈৰাবাৰীত আছিল একাৱন্ন চনৰ এক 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 জানুৱাৰীৰ আগত আহিল তেনেহ'লে তেওঁ খিলঞ্জীয়া কিন্তু বৰাক এজন মানুহ আহিল তেওঁ খিলঞ্জীয়া এই কথাটো বিপ্লৱ শৰ্মা প্ৰতিবেদনত যদি তেনেধৰণৰ এটা দিশেৰে দিয়া হৈছিল তেনে বিপ্লৱ শৰ্মা ডাঙৰীয়া মহামান্য অৱসৰপ্ৰাপ্ত ন্যায়াধীশ এইখিনি কিয় কৰিলে হয় ন্যায়াধীশসকলে কৰা কামটোৱে অসমক বিপদতো পেলাব পাৰে ন এতিয়া তাৰপিছত বৰাক উপত্যক বাদ দিয়া প্ৰসংগটোতো কালি আমি চিন্তা কৰিছো যে বৰাক উপত্যকাক কিয় বাদ দিয়া হ'ল আৰু বৰাক উপত্যকাক এই বাদ দিয়াৰ বিষয়টোৱে অসমত এক ডাঙৰ এক মানে আপোনাৰ বিভাজনৰ সৃষ্টি কৰিব পাৰে বা তেনেকুৱা এটা কথা প্ৰসংগ আনিব পাৰে প্ৰথম কথা আৰু দ্বিতীয় কথাটো হ'ল তাত কোৱা হৈছে যে ছিক্স চেডুল ষষ্ঠ অনুসূচিত জাতিৰ ব্যক্তিসকলে যদি তাক মানি লয় তেতিয়া এইখিনি সময়ত এইখিনি অসমখনক যদি আপুনি হয় বৰা উপলগীয়া হয় আমি কেইমুঠি মানুহ ৰ'লো কেইমুঠি মানুহৰ ক্ষেত্ৰত আপোনাৰ ছয় নং দফাটো ইমপ্লিমেণ্ট কৰিব পৰা যাব আৰু আজিৰ তাৰিখত বহুজনে প্ৰশ্ন কৰিব পাৰে যে ছয় নং দফাক নাইনটিন ফিফটি ওৱানক বেষ্ট ইয়াৰ হিচাপে লৈ ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত বহুখিনি বাধা আছে কিন্তু মই যদি কওঁ মই এই ক্ষেত্ৰত কিন্তু যথেষ্ট ইতিবাচক আৰু যথেষ্ট মানে আশাৰে বাট চাই আছো যে আমি সেই বিতৰ্ক খিনিক অনাল অনাতকে আমি এটা বস্তুৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে সহযোগিতা আগবঢ়াব লাগে যদি চৰকাৰখনে সঁচাকৈ আন্তৰিকতাৰে এই কামটো কৰিবলৈ আগবাঢ়িছে এই কামটোত কিন্তু আমি সকলোৱে সহযোগিতা ঠেলি দিয়া বস্তুটো হ'ল অসম চুক্তি অসম চুক্তিখন নাগজ নহলে আমাৰতো সমস্যা একোৱেই নাই

যোৱাকালি যিটো ডিছকাশ্যন হৈছে আছোঁ আৰু হেৰিয়াৰ লগত আৰু বিপ্লৱ শৰ্মাৰ দেৱৰ যিটো ৰিপৰ্ট সেই ৰিপৰ্টটো আটাইতকৈ ডাঙৰ কথাটো তাত এটা কথা আমি চাব লাগিব এই কথাখিনি আলোচনা কৰা দৰকাৰ যদি আমি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ডাঙৰীয়ানীৰ যিটো ৰিপৰ্ট আছিলে সেই সময়ৰ যিটো ৰিপৰ্ট দাদাই জানে সেই ৰিপৰ্টটোত লিখা আছে যে ইয়াতে কি হৈছে অনুপ্ৰৱেশকাৰী বাহিৰৰ পৰা অহা মানুহৰ সংখ্যা অসমত আছিলে চাৰি বিলিয়ন ট'টেল মানে টেন বিলিয়ন মানে মাইগ্ৰেট হৈছে সেই কথাটো যিটো ৰিপৰ্ট আহিছিলে সেইটোৰ ওপৰত কোনো ইয়াতে ডিছকাশ্যন নাই ফাৰ্ষ্ট থিং এইটো এইটো কাৰণেই ডিছকাশ্যন নাই শেহতীয়াভাৱে যিখন কা চিটিজেন এমেণ্ডমেণ্ট এক্ট বলবৎ হ'ল তাৰপিছত কি হৈছে ফৰেনাৰ হেৰিয়াত মাত্ৰ চৈধ্যজন মানুহে আমি বিদেশী পালোঁ এতিয়া কথা হ'ল যি সময়ত অসম অসম বুলি ক'লে অসমীয়া বুলি ক'লে যিটো অস্তিত্বৰ কথা আহিছে তাতে কি হৈছে আটাইতকৈ ডাঙৰ কথাটো হৈছে বৰাক ভেলীক যেতিয়া আঁতৰি পঠালে বৰাক যিটো অঞ্চল বৰাকত আপোনালোকে জানে যেতিয়া আহোমৰ দিনত বহুখিনি আহোম আহোমৰ এতিয়াও আহোম ঠেঙা আহোমৰ অংশ হিচাপে বহুত এতিয়াও কি আছে শিলচৰ বা কৰিমগঞ্জৰ হাইলাকান্দি এতিয়াও বহু গাঁও আছে এতিয়া কথাটো হ'ল সেই মানুহখিনিক কিয় এই আওতালৈ অনা নহ'ল এটা হৈছে ফাৰ্ষ্ট থিং দুই নম্বৰ কথা হৈছে ছিক্স শ্বিডুল ছিক্স চিডুল বুলি ক'লে আপুনি ছিক্স চিডুলত থকা যিকেইখন আছে আপুনি ডিমা হাচাও কাৰ্বি আংলং আজি বড়ো আজি বড়োসকলে আপোনাৰ লিখিছে বিভিন্ন সময়ত তেওঁলোকৰ এটা গ্ৰুপে কেতিয়াবা কেতিয়াবা উঠাই থাকে যে আমাক এখন বেলেগ ৰাজ্য লাগে গতিকে তেওঁলোকৰ কাৰণে যদি ছিক্স ছেডুল কেনেবাকৈ এইটো বিষয়ত নাহে তেতিয়া এটা ডাঙৰ সমস্যা হ'ব যে অসমখন কি হৈছে সৰু সৰু টুকুৰাত মানে বিভক্ত হ'বলৈ বেছি সময় নালাগিব এতিয়া কথা হ'ল যে এই এই যিটো ৰিপৰ্ট এই ৰিপৰ্টটো আটাইতকৈ চৰকাৰে আটাইতকৈ ডাঙৰ কথা যেতিয়া ৰিপৰ্টটো দুহেজাৰ বিছত আহিল দুহেজাৰ বিছৰ পৰা ৰিপৰ্টটো আজিৰ তাৰিখলৈকে এপ্লাই হ'বলৈ চাৰি বছৰ এতিয়ালৈকে ডিছকাশ্যন হ'বলৈ চাৰি বছৰ লাগিল আৰু ইয়াত আটাইতকৈ ডাঙৰ কথা অসম চৰকাৰে যিকেইটা যিকেইটা বিষয় অসম চৰকাৰে কৈছে যে এইকেইটা আমি এপ্ৰিলৰ ভিতৰত

ইয়াত লিখা আছে আৰ্টিকল থ্ৰী ছেভেণ্টি ওৱান বি এমেণ্ডমেণ্ট অন্ধ্ৰপ্ৰদেশৰ কাৰণে স্পেচিয়েল এটা পাৱাৰ আছে অন্ধ্ৰপ্ৰদেশত ইউনিভাৰ্চিটি খোলা অসমত যদি ইউনিভাৰ্চিটি খুলিব লাগে অসমত যদি ভাল চেণ্ট্ৰেল ইউনিভাৰ্চিটি খুলিব লাগে তেতিয়াহ'লে এক সেইটো কোনো প্ৰয়োজন নাই সেইটো এমেণ্ডমেণ্টৰ কথা নহয় সেইটো চেণ্ট্ৰেলৰ সদিস্ছাৰ কথা এতিয়া ক'লে যে কনকাইন লিষ্টত আছে পোন্ধৰটা আৰু চেণ্ট্ৰেলৰ হাতত আছে বাৰটা ট'টেল যি সাতাইছ অ বাৰটা বাৰটা আছে এই মই কৈছো বাৰটা আৰু কনকায়েণ্ট আছে কেইটামান আছাম আৰু ষ্টেট গভমেণ্ট চেণ্ট্ৰেল গতিকে এই মই বাৰটা এই পোন্ধৰ এই ট'টেল হেৰি হৈছে পোন্ধৰটা গতিকে এই যিটো এইকেইটা আছে এইকেইটা আছে মেজৰ এইকেইটা এপ্লাই কৰাৰ ক্ষেত্ৰত কিন্তু মই কিন্তু দেখা পাইছোঁ যে চেণ্ট্ৰেল গভমেণ্টৰ সদিস্ছা এইকাৰণেই নাই কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ আৰু দুখন ৰাজ্যত ইয়াৰ লগত এটা সমস্যা জড়িত হৈ আছে এই কথাটো এইকাৰণেই আনিব লাগিব আজি এইটো বিষয়টো আলোচনা কৰাৰ দৰকাৰ কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰ আৰু ত্ৰিপুৰাৰ যিটো ইছ্যু এইটো এটা বহুদিনীয়া ইছ্যু চেণ্ট্ৰেল গভমেণ্টে এইটো জানে কাৰণ মণিপুৰত যিখিনি আছে মেটি মৈত্ৰীসকল যদি আপুনি ব্ৰিটিছ চেঞ্চাৰ্ছটো চাই তেওঁলোকে এছ টি দৰ্জা পাইছিল আৰু তেওঁ তাত সুৰক্ষিত হৈ আছিল ঠিক তেনেকৈ ত্ৰিপুৰাত ত্ৰিপুৰীসকল সংৰক্ষিত হৈ আছিল আজি ত্ৰিপুৰাত ত্ৰিপুৰি কোৱাৰ সংখ্যা মাত্ৰ বাইছ পাৰ্চেণ্টলৈ ৰখি গ'ল আৰু তাতে মৈত্ৰী অৱস্থা কি হ'ল এই সেই সময়ত মণিপুৰ যিহেতু জ্বলি আছে আৰু ত্ৰিপুৰাত যিহেতু ইছ্যুটো চলি আছে গতিকে চৰকাৰে সেইটো চাব কিন্তু চৰকাৰে কেইটামান দিশ এপ্লাই কৰিব যেনেকে আপোনাৰ বিধান পৰিষদ বিধান পৰিষদ এপ্লাই কৰাত অসুবিধা নহ'ব তেনেকে কেইটামান আছে যিকেইটা এপ্লাই কৰিবলৈ দিব লাগে বিধান পৰিষদ এইকাৰণেই দৰকাৰ বিধান পৰিষদখন আহিলে আমাৰ অসম বিধানসভাখন আৰু শক্তিশালী হ'ব কাৰণ তালৈ চিলেকশ্যন মাধ্যমে বহুকেইজন যাব পমিনেট পাৰ্চনেলিটি যাব গতিকে বিধান পৰিষদখন দৰকাৰ এই বিধান পৰিষদখন বহুদিনৰ আগতে দিব লাগিছিল গতিকে আমি চৰকাৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো সদিচ্ছা ষ্টেট গভমেণ্টে কিন্তু যিকেইটা কৈছে সেইকেইটা সৰু টপিকছ হয় সেইকেইটাক লৈ আমি বহি থাকিলে নহ'ব আমি সেইকেইটাক লৈ আনন্দ কৰিলে নহ'ব চেণ্ট্ৰেল আৰু ষ্টেটৰ পোন্ধৰটা যি ইছ্যু আছে সেই ইছ্যুকেইটা কিমান দূৰ ফলপ্ৰসূ হ'ব বলবৎ কৰাত আৰু সেই ক্ষেত্ৰত অসমৰ জাতীয় দল সংগতে কিমান আগবাঢ়িব সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ দুজন অতিথি সংযুক্ত হৈছে জ্যেষ্ঠ অধিবক্তা মানসৰণীয়া ডাঙৰীয়া আৰু প্ৰাক্তন মন্ত্ৰী জ্যেষ্ঠ পাৰ্লামেণ্টত অমিত শ্বাহে কৈছে যে এই যিখন হাই লেভেল কমিটি কৰি দিলো বিপ্লৱ শৰ্মাৰ আখৰে আখৰে পালন তেওঁলোকে কৰিব আখৰে আখৰে দাড়ী কমাই এইখনতো কোনো বাৰাক ভেলিত নহ'ব চি চি নহ'ব এইবোৰতো কথা নাই অসম চুক্তিখন অসমৰ কাৰণে এতিয়া যেতিয়া এইট্টি ফাইভত চুক্তি কৰিছিল তাতে অসমীয়া সংৰক্ষণৰ কথা আছিল যিটো নেকি বিপ্লৱ শৰ্মাৰ কমিটিখনে এইটো খিলঞ্জীয়া কৰিলে যেতিয়া খিলঞ্জীয়া কৰিলে তেতিয়াহ'লে তাত ছিক্স চিডুল এৰিয়া বা বৰাক ভেলীত কৰিব লাগিব কোনো বাধা আহিব নোৱাৰে যদি অসমীয়া ভাষী অসমীয়াৰ কথা আহিলে তেতিয়া বেলেগ কথা হ'ল যিহেতু ইয়াতে খিলঞ্জীয়াৰ কথা আহিছে তেতিয়াহ'লে ছিক্স চিডুল এৰিয়াত বি টি এ ডি কাৰ্বি আংলং ডিমা হাছা আৰু কাছাৰ অসম মানে পূৰ্ণ অসমত এইটো ইমপ্লিমেণ্ট হ'ব লাগিব নাম্বাৰ ওৱান নাম্বাৰ টু চল্লিছটা ৰিকমেণ্ডেশ্যন ৰাজ্য চৰকাৰৰ এক টি ইয়াৰত আছে তেওঁলোকে কৰিব সৰু সৰু বাৰটা আছে কংকৰেণ্ট লিষ্টত ষ্টেট আৰু চেণ্ট্ৰেল গভমেণ্টে মিলি কৰিব সেইকেইটাও পাৰে সেইকেইটা একো বিশেষ অসুবিধা নহয় আৰু বাকী যিটো পোন্ধৰটা এই পোন্ধৰটাৰ ভিতৰত চেণ্টাৰৰ লিষ্টত যিখিনি আছে যে আমাৰ সাংসদেৰে হওক ষ্টেট এচেম্বলিৰে হওক এই যিটো সংখ্যাৰ তাৰমানে তেওঁলোকে ৰিজাৰ্ভেশ্যনৰ কথা অমুক তমুক এইবোৰ চাকৰি তাকৰি তেওঁলোকে এইটো চেণ্টাৰত এইটো এমেণ্ডমেণ্ট এমেণ্ট লাগিব পাৰে বুলি কৈছে তো এমেণ্ডমেণ্ট কৰিয়েই হওক কিবা কৰি হওক এইটো ইমপ্লিমেণ্ট কৰিব লাগে কিন্তু আমি হিমন্ত বিশ্ব শৰ্মাক এইটোৱেই এপিল কৰিম যে তেওঁ অসমখন ভাগ ভাগ কৰি ছিক্স চিডুল বুলি তিনিটা এলেকা এৰি আৰু কাছাৰক এৰি পেলাই অসম চুক্তি ইমপ্লিমেণ্ট কৰিব নোৱাৰে এইকাৰণেই অসম চুক্তিখন কৰা হৈছে অসমৰ কাৰণে আৰু যিহেতু আমি খিলঞ্জীয়া বস্তুটো আমি মানি লৈছোঁ আমি আমি চবেই মানি লৈছোঁ যে অসমীয়া ভাষী বা অসমীয়া তথা জাতি জনগোষ্ঠী যিখিনি আমাৰ খিলঞ্জীয়া সেই খিলঞ্জীয়াৰ মানে যিটো প্ৰভুত্ব সেইটো অসমত ৰাজনৈতিকভাৱে আমাৰ সম্পদৰ ওপৰত মাটিৰ ওপৰত সাংস্কৃতিৰ ওপৰত এইকেইটা আমাৰ প্ৰভুত্ব থাকিব লাগিব প্ৰভুত্ব থাকিবলৈ হ'লে অসমত পূৰ্ণ অসমখন তাত ভাগ ভাগ অসম নহয় কাছাৰ বাদ দি তিনিটা ছিক্স চিডিউল এৰিয়া এৰিয়া বাদ দি এইটো হ'ব নোৱাৰে ত' হিমন্ত বিশ্ব শৰ্মাই এইটো আকৌ ৰিভিউ কৰিব লাগে

তাতে তাতে কছাৰী মানুহ কোৱা আমাৰ আহোম কোৱা মণিপুৰী কোৱা আৰু গাৰু মানুহ আছে খাচী মানুহ আছে চিলঞ্জীয়া বুলি যেতিয়া কোৱা হব এইটো ইমপ্লিমেণ্ট কৰিব লাগিব পূৰ্ণ অসমত পূৰ্ণ অসমত পূৰ্ণ অসমত আৰু অসম চুক্তিখনো পূৰ্ণ অসমত অসমত অসমৰ আমাৰ এটা ভুল ধাৰণা আছে আমি কেতিয়াবা অসমীয়া বুলি ক'লে সকলোৱে কিন্তু অসমীয়া আৰু ভাৰতত যিবোৰ মানুহ আছে সেইটো ইণ্ডিয়ান বুলি কয় নে বাহিৰত ভাৰতত অসমীয়া মানুহ আছে বঙালী মানুহ আছে গুজৰাট গুজৰাটী মানুহ আছে অসমীয়া আমাৰ পৰিচয় গতিকে অসমীয়া ভাষা ধৰ্ম কিবা সেইটো দিগদাৰ কিন্তু বৰাক উপসূচী আঁতৰি যায় কাইলৈ যদি একেটা চুক্তিতে কয় মানকাচাৰ দক্ষিণ শালমৰা ইমান জিলা আছে আমাৰ য'ত অসমীয়া ভাষীৰ সংখ্যা কম কাৰণ বৰাক উপত্যকাত আচৰিত হব এই কথাটো বৰাক উপত্যকাত বিৰ লাছিফ সেনাৰ প্ৰতিখন জিলা প্ৰতিটো মহ সংগঠন আছে বৰাক উপত্য়কাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিটো সংগঠন আছে সৰুকে হলেও আছু আছে আছু শক্তিশালীকে আছে আৰু অসম সাহিত্য সভা আছে আৰু বৰাক উপত্যকাত আমাৰ আছে সংগ্ৰামী আমাৰ গোটেই অসমবোৰ জুৰি সকলো সংগঠনে আছে মানে কি তেওঁ বীৰ লাচিত সেনা সদস্য আছে মানে কি লাচিতৰ আদৰ্শৰ প্ৰতি তেওঁলোকৰ সমৰ্থন আছে এইবাৰ সিদিনা মাত্ৰ মই এই হজলে যোৱাৰ সময়ছোৱাত আহ শিলচৰ এয়াৰপৰ্টৰ পৰা গুৱাহাটীলৈ আহি থাকোতে মই হঠাতে দেখিলো দলে বলে এটা ভিৰ আহিছে মানুহ একদম গামোচা পিন্ধি পিনি বহুত মানুহ তে মই ওলাই আহিব ধৰিছিলোঁ মইতো এক্সিটৰ মানে ওলাই আহিবৰ সময়ত মই আচৰিত হৈ গ'লোঁ যে ইমানখিনি মানুহ ওলাল তাৰপিছত মই ভালকৈ চাই দেখিলোঁ নহয় তেওঁলোক মানে বৰাকৰ খিলঞ্জীয়া ইছলাম ধৰ্মাৱলম্বী মানে দাড়ি আছে আছে মহিলা আছে কিছুমানে আধা হিচাপ কৰি আহিছে যি ৰিচুৱেল তাৰপিছত মই তাৰপিছত চালোঁ যে ইমান গামোচাখিনি ওলাইছে তাৰপিছত তেওঁলোক ৰ'ল ধুনীয়াকৈ অসমীয়াত কথা বতৰা পাতিলে গামোচা চামোচা লৈ তেওঁলোক হজলাই গৈছে তেওঁলোকে তাত বিদায় জনাওঁতে অলপ মানুহ নহয় মানে কমত মই তাৰপিছত মই এয়াৰপৰ্টত সুধিলোঁ যে ইমান বেছি মানুহ আহিছে ফ্লাইট কি হয় বোলে নহয় আমি আটাইকেইখন ফ্লাইটত কিছুমান কেলকাতা গৈছে কিছুমান দেলহি গৈছে কিছুমান ভায়া গুৱাহাটী গৈছে কাৰণ মানুহ ঢেৰ কিন্তু ইমানখিনি গামোচা লৈ আছে মানে কি আমাৰ ফুলাম গামোচাখনতো বৰাক উপত্যকাৰ জাতি জনগোষ্ঠীখিনিয়ে প্ৰাথমিকভাৱে ব্যৱহাৰ নকৰে কিন্তু তেওঁলোকে অসমীয়া কৃষ্টি সংস্কৃতিৰ প্ৰতি মেণ্ডেট দিছে নাই এনেও যদি আপুনি ভাষা আন্দোলনলৈকে যায় অসমীয়া ভাষা স্বীকৃতি পোৱাৰ মূলতে কিন্তু বৰাকভেলীৰ বহুত মানুহে অসমীয়া ভাষাটোক মাতৃভাষা বুলি কোৱাৰ কাৰণেই হৈছিল আৰু তেওঁৰ পিতৃ হ'ল আমাৰ আমাৰ মিনিষ্টাৰ প্ৰা প্ৰাক্তন মন্ত্ৰী আব্দুল মজুমদাৰ ছাৰৰ দেউতাক আছিল তেওঁ যথেষ্ট অৰ্গেনাইজ কৰিছিল গতিকে সেইটো এটা হয় কেতিয়াবা কিছুমান ডিচিশ্যন পলিটিকেল হয় কিছুমান ডিচিশ্যন চলি ছ'চিয়েল হয় আজি যিটো বিষয় যদিও এইটো অসমৰ সামগ্ৰিক জাতীয় সত্তাৰ লগত জড়িত হৈ আছে কিন্তু এই ইছ্যুটো এইকেইটাৰ ভিতৰত খুব মানে অলপ বেছি পলিটিকেল হোৱা যেন মোৰ এটা ধাৰণা হয় কাৰণ কিয় বিপ্লৱ জাষ্টিছ বিপ্লৱ কুমাৰ প্ৰতিবেদন দুহেজাৰ বিছত হ'ল অসম চুক্তি নাইনটিন এইট্টি ফাইভত হ'ল গতিকে ইমান এটা পৰিক্ৰমাৰ পিছত হঠাৎ আজি আমি ভাল পাইছোঁ যদি তেওঁলোকে সমাধান কৰিব বিচাৰে বৰ্তমান চৰকাৰে কেন্দ্ৰীয় হওক বা ৰাজ্যিক চৰকাৰেই হওক কিন্তু বস্তুটো সঁচাকৈ তেওঁলোকৰ সদিস্ছাটো কিমান আৰু এইটো সময়ত আৰু আপোনালৈ কৈছে আপোনালৈ কৈছে নহয় মই ইয়াত কিছু পঢ়িছোঁ পিছে তথাপিও অলপ ভিন্নমত হ'বও পাৰে কিন্তু মই এটা কথা কওঁ যে বৰাক ভেলীক আপোনাৰ কোনো কাৰণতে আমি বাদ দিব নোৱাৰোঁ আৰু আপুনি যিটো ক'লে আজি গামোচা লৈছে আৰু বৰাভেলীটো মানুহৰ এতিয়া আগৰ যিটো ৰক্ষণশীলতা লাহে লাহে শিথিল হোৱা বুলি ক'ব লাগিব ধৰ্মৰ ক্ষেত্ৰতে হওক ভাষাৰ ক্ষেত্ৰতে হওক আজি বঙালী মানুহখিনিয়ে ভাষাৰ ক্ষেত্ৰত অনৈক্য দিশলৈ কিন্তু অসমৰ অখণ্ডতাৰ ক্ষেত্ৰত বহুত মানুহে মাতি আহিছে আৰু ইছলাম ধৰ্মৰ যিখিনি মানুহ তেওঁলোকে কিন্তু ধাৰ্মিকভাৱে যদি ইছলাম হয় আৰু ইছলামটো অসমৰে ধৰ্ম সেইটো কোৱা নাই কিন্তু অসমীয়া ভাষাৰ ক্ষেত্ৰত যথেষ্টখিনি তেওঁলোকে নমনীয় হৈছে আৰু মই গৈছোঁ দেখিছোঁ যে মোটামুটি বহুত ইছলাম ধৰ্মী এৰিয়াত অসমীয়া ভাষাৰ স্কুল আজিকালি গঢ় লৈ উঠিছে আৰু আমাৰ এই অন্যান্য অসমৰ ব্ৰহ্মপুত্ৰৰ মানুহৰ যদি বাসস্থান বুলি কয় কালাইনত মই কেইবাখনো আহোম গাঁও দেখিছোঁ কালাইনত আছে কালাইনত আছে গতিকে সেইফালৰ পৰা যে বৰাকভেলীটো যে অসমৰ নহয় অসমত যদি কিবা সুৰক্ষাৰ কাৰণে কিবা কবচ থাকে সেই কবচটো বৰাকভেলিলৈকে মানে দিব লাগে বা বৰাকভেলিক মানুহখিনিকো সেইখিনি সুৰক্ষাৰ কবচৰ ভিতৰত আনিব লাগে আয়ত্বত আনিব লাগে কিন্তু তাত এটা মোৰ এটা ডিমত আছে যে ছিক্স শ্বিডুলৰ বিশেষকৈ ছিক্সত অলপ বেলেগ ধৰণে চোৱাৰ কাৰণ হ'ল কি এটা তাত ৰাখিছে কিয় যে যদিও খিলঞ্জীয়া সংজ্ঞাটো সামগ্ৰিকভাৱে জনজাতি অ জনজাতি চবকে সামগ্ৰিকভাৱে লোৱা হৈছে বা ইয়াত যদি বিপ্লৱ শৰ্মাই যিটো ডেফিনেশ্যন দিছে জাষ্টিছ বিপ্লৱ শৰ্মাই তাত ওৱান ওৱান ফিফটি বুলি কৈছে ওৱান ওৱান ফিফটি ইয়াত অঁ গতিকে এই কথাটো এই কথাটো তেওঁ কৈছে যে ইমান সময়ৰ পৰা মানুহখিনি যিখিনি আহিছে পৰৱৰ্তী সময়ত বিশাল আমিলাত অসমীয়াকৰণ কিছু হৈছে আৰু যিখিনি অসমীয়া অসমীয়া হৈ থাকে ইমান সময় আগত অসমীয়াকৰণ হৈছে যিখিনি মানুহ ধৰক তাৰ আগতে আহিছে পৰৱৰ্তী সময়ত অসমীয়া সংস্কৃতি লৈ গৈছে তেওঁলোকে অসমীয়া বুলি কয় আজি আমি জ্যোতিপ্ৰসাদক ধৰিলে আমি কেনে এইটোক নহয় বুলি ক'ম আগৰৱাল তাই তেলটো চালিটো আমি ঠিক তেনেকুৱা ধৰণৰ যিসকলে নিজকে ইয়াত ছাবমাৰ্ছ হৈ গৈছে মিলি গৈছে মূল সুতিৰ লগত গতিকে সেইকাৰণে ডেফিনেশ্যনটো যদিও কেতিয়াবা মৰোদণ্ড লাগে যে এই ডেফিনেশ্যনটো ঠিক হোৱা নাই কিন্তু ভাবোঁ যে যদি আমি এটা সমন্বয় বিচাৰোঁ অসমৰ যে সামগ্ৰিক বা এটা বিদ্বেক হিংসা নোহোৱা এখন ৰাজ্য বিচাৰোঁ এইবিলাক কিছু এৰা ধৰা কৰিব লাগিব এতিয়া আপুনি যদি ছিক্সত ইয়াৰ ইমপ্লিমেণ্টেশ্যন হ'বনে নহ'ব যিটো আমাৰ কমিট এটা কথা হয় এতিয়া যদি আপুনি লাৰ্জ স্কেলত যদি ছিক্স ছেডুলখিনি সংৰক্ষণ নকৰে মই জনজাতিসকলক সংৰক্ষণ কৰাৰ কথা কোৱা নাই কাৰণ জনজাতি সংৰক্ষণ জাতি হিচাপে সংৰক্ষণ কৰে ভূমিটো সংৰক্ষণ আৰু ভূমিৰ সংৰক্ষণৰ ব্যৱস্থাটো একেবাৰে কটকটীয়া হোৱাটো একেবাৰে নিতান্তই প্ৰয়োজন বধৈ সেইটোকে ভূমিৰ সংৰক্ষণৰ পাৰ্পাজটোকে আগত ৰাখি ইয়াত কিছু ৰেষ্ট্ৰিক্টিভ ফৰ্মত ভূমি সংৰক্ষণৰ কাৰণে যিটো ব্যৱস্থা লৈছে এতিয়া দুহেজাৰ চৌবিছ চনত এই কাগজখনত লিখা পৰামৰ্শটোৱে ভূমি সংৰক্ষণ নহয় মই নিজে অসম চৰকাৰে ৰাজহ বিভাগ ফৰেষ্ট বিভাগ আৰু এই দুটা বিভাগত ছেটেলাইট পিকচাৰ ডেইলি মনিটৰিং কৰক ছেটেলাইট চফটৱেৰ এটা বনাই পেলাই ডেইলি ক'ত ক'ত ঘৰ বান্ধিছে নাবান্ধিছে এটা চাওক ডেইলি ৰিপৰ্ট লওক কৰক আৰু ফৰেষ্ট অফিচাৰিটা আৰু চাৰ্কল অফিচাৰকেইটা শাস্তি দিয়ক কাইলৈ পৰা অসমত বেদখল নাইকিয়া হয় ৰাতিপুৱা পৰা

সুৰক্ষা আৰু শক্তিশালী কৰিব পাৰে এইটো কৰিব একবাৰ মাত্ৰ এই কামটো কৰি দিলেই হ'ল নহয় এই যে আমাৰ যেতিয়া গৰু খুটি এক্সটেনশ্যন কৰি আছে এইবোৰ যে কৰি আছে এইবোৰ আমি উৎসাহিত কৰিছো ভাল কথা তাৰে অংশ বিশেষ নাটক হৈ যাব যদি আমি এই কামটো নকৰোঁ কাইলৈ চেটেলাইট এতিয়া আমাৰ পঁয়ত্ৰিশ বছৰৰ ছেটেলাইট মে অসম চৰকাৰ হাতত আছে এছ টেকৰ হাতত আছে এমট্ৰনৰ হাতত আছে লেয়াৰ লেয়াৰ আছে দিন দিন মিনিট মিনিটৰ ছেটেলাইট মেপ আছে ছেটেলাইট মেপ উলিয়াওক বেদখল হোৱাৰ টাইম চাওক ফৰেষ্ট লেণ্ডত ফৰেষ্ট চাৰ্কল অফিচাৰ চাৰ্কল অফিচাৰ লাথমণ্ডল আৰু লোকেল থানাৰ পুলি যাৰ যাৰ ভাগত যোনটো আওতাত পৰে তাক মাতি আনি ৰিটায়াৰ্ড চিটায়াৰ্ড ধৰি পেলাই ভৰাই দিয়ক না গতিয়াই গতিয়াই জেলত নাই কাইলৈ হ'ব নেকি নাই হ'ব নেকি কোনোবাই বেদখল কৰিব কোনোবা অ' চিয়ে কোনোবা লাথ মণ্ডলা চাৰ্কুল অফিচাৰে বেদখল কৰিব দিব নেকি চৰকাৰে সদিচ্ছামূলক আচল কামটো নকৰে এইটো আটাইতকৈ ডাঙৰ সমস্যা কাজিৰঙাত বেদখল কৰকচোন কাইলৈ উলিয়াই কোনটো তাত ফৰেষ্টৰ ৰেঞ্জাৰ আছিল তেওঁলোকে তাকে কৈছে আজি ইনিচিয়েলি নে মানুহজন তেওঁলোকৰ যিবিলাক অফিচাৰ ডাঙৰীয়া আপুনিতো আমাতকে ভালকে কব পাৰিব কাৰণ অসম আন্দোলন অসম চুক্তি এইটোত আৰু আমাৰ পেনেলত আপুনি আটাইতকে কব পাৰিব কথাটো চাহক আপোনালোকে কি কথা আলোচনা ইতিমধ্যে কৰিলে মই শুনিলোঁ মানে ছয় নম্বৰ দফাৰ কনষ্টিটিউচনেল লেজিছলেটিভ আৰু এডমিনিষ্ট্ৰেটিভ চেফগাৰ্ডৰ কথা পোনপটীয়াকে কৈছে এতিয়া কনষ্টিটিউচনেল চেফগাৰ্ডৰ গোটেই বিষয়টো গভমেণ্ট অফ ইণ্ডিয়াৰ হাতত অসমীয়াকো ক'ব নোৱাৰে অসমীয়াকো ক'ব নোৱাৰে এতিয়া আমাৰ কথাটো হৈছে কি এই ইমপ্লিমেণ্টেশ্যনৰ যোৱাকালি যিখন মিটিং হৈ গৈছে মই যিটো দেখিছোঁ বা পেপাৰত পঢ়িছোঁ আৰু আমাৰ চুক্তি বিভাগৰ দায়িত্বত থকা আমাৰ দলৰ সভাপতি অতুল মানে অতুল বৰাদেৱকো মই পাৰ্চনেলি লগ ধৰি সুধিছোঁ তেখেতে কৈছে এইটো যে পূৰা পজিটিভ লাইনত কথাটো গৈছে আৰু আমি এইখনে আমাৰ ফাইনেল মিটিং নহয় এইখন মডেলিটি এটা ওলাইছে মানে জাষ্টিছ শৰ্মাই তেওঁ যি ৰিকমেণ্ডেশ্যন দিছে তাৰে তেওঁলোকে তিনিটা ভাগ কৰি লৈছে ইউনিয়ন লিষ্টৰ বিলাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়ালৈ ব্যৱস্থা ল'বলৈ কৰিব লাগিব আৰু ষ্টেট লিষ্টৰ বিলাক ষ্টেট গভৰ্ণমেণ্টে কৰিব পাৰে এতিয়া ষ্টেট গভৰ্ণমেণ্টে কৰিবলৈ যাওঁতেও যি আৰু কিছুমান অসুবিধা হ'ব পাৰে এই বিষয়ে এটা এমাহ বা দুমাহৰ ভিতৰতে আলোচনা আকৌ আচুৰ লগত হ'ব

মানে গভৰ্ণমেণ্টে ইমপ্লিমেণ্টেশ্যন কৰা ষ্টেজৰ আগমুহূৰ্তত আঁচুৰ লগত কিন্তু ফাইনেল ডিচ হেৰি এটা ডিচকাশ্যন এটা হ'ব আজিৰ দিনটোত একপক্ষীয়ভাৱে চৰকাৰে কিবা কথা ক'লে আচুই কি কিবা কথা ক'লে এইটো ইমপ্লিমেণ্ট হ'ব বুলি ধৰি ল'ব নোৱাৰে আপোনালোকে কাৰণ একেবাৰে ফাইনেল ষ্টেপটো ইমপ্লিমেণ্ট কৰাৰ কাৰণে ফাইনেল ষ্টেপটোৰ কাৰণে আচুৰ লগত আকৌ ষ্টেট গভৰ্ণমেণ্টে আলোচনা কৰিবই নে আছোঁ এইবাৰ যিকোনো কথা কৈ দিলেও নহ'ব নহয় আগৰবাৰ মনে মনে গৈ পেলাই আমি নিবিচৰা চুক্তি এখন কৰি থ'লে তাৰপাছত আমি মানি চুপতি মাৰি আছোঁ চল্লিছ বছৰে এতিয়া আমি নামনা কথা এটা আছোঁৱে কৈ থাকিলে আমি কি মোক নহয় এইটো কথাটো আপুনি কথাটো যিটো কথা কৈছে মই আন্দোলনত সক্ৰিয়ভাৱে হেৰি আছিলোঁ অসম আন্দোলনৰ সকলো সংগঠনে আমি চুক্তি কৰাৰ আগত সকলো সংগঠনৰ পৰা আমাৰ লগত যিমান জড়িত সংগঠন আছে কৰ্মচাৰী পৰিষদ সাহিত্য সভা আৰু অসম যুৱ সমাজ বুলি অম্বিকাগিৰি ৰাইচৌধৰে কৰি যোৱা সংগঠন এটা সদৌ অসম উকিল সন্থা এই গোটেইবিলাকৰ লগত আমি আলোচনা কৰিছোঁ কৰি যে এনেকুৱা এটা পৰিৱেশলৈ আহিল গোটেই নেচাৰেলিয়ে অসম আন্দোলনটো শেষ হৈ যোৱাৰ পৰিৱেশ আহিল তেতিয়া সকলোৱে আন্দোলনকাৰীসকলে ক'লে ইট হাজ হেভ এ ডিচিশ্যন বাৰু এই ডিচিশ্যনটোৰ ওপৰত এতিয়া কথাটো হৈছে আমি যিবোৰ কথা এতিয়া কালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মানে দিয়াৰ আগত ক'লে আৰু সেই কথাটো চাপৰ্ট কৰি বা অপোজ কৰি আছুই কি ধৰণে ৰিয়েকশ্যন কৰিছে মই গম পোৱা নাই এতিয়ালৈকে তেওঁলোক ইতি পাইছে কাৰণ মুখ্যমন্ত্ৰীয়ে যিটো কৈছে আচুৰ সৈতে মিলিহে কৈছে বেলেগকে কোৱা নাই ৰ'ব আৰু মুখ্যমন্ত্ৰীয়ে যে দহ খোজ আগুৱাই দিছে সেইটো আমি পূৰা সমৰ্থন কৰিছোঁ আৰু সেইটোক আমি ভাল পাইছোঁ কিন্তু অহা দহ খোজ দিওঁতে নকৰিবলগীয়া কথা কেইটামান আছে সেইকেইটা আমি নকম নেকি আগৰবাৰ পোন্ধৰ আগষ্টৰ দিনা নগাঁৱত আলফা লিডাৰ পিছলৈ হোৱা পবিত্ৰ জমিদাৰৰ প্ৰভাত শইকীয়াই অসম চুক্তি নেমানো বুলি কৰি দাহ কৰি পেলাই আলফাত যোগদান কৰিছিল পোন্ধৰ আগষ্টৰ দিনা ৰাতিপুৱা পথ যে এইখনে আমাক অনাদি অনন্তকাললৈ সমাধান নকৰে কথাটো মিছা নহয় আৰু মই এনেকুৱা আপোনাক এশ দুশ অসমীয়া মানুহৰ তালিকা এখন কৈ দিব পাৰিম চুক্তি স্বাক্ষৰ কৰাৰ দিনা দিল্লীলৈ যোৱা মই দুই চাৰি কেইবাজনো মানুহক লগ পাইছোঁ মই জানো তেওঁলোকে কি মানসিক অৱস্থাত কেনেকৈ কাৰো লগত আলোচনা নকৰাকৈ কেন্দ্ৰীয় চৰকাৰৰ লগত এই কামটো কৰিলে তথাপিতো আমি মানি ললোঁ কিন্তু এইবাৰ আছো সহযোগ হওক মুখ্যমন্ত্ৰীয়ে আগবাঢ়ি কৰিছে মুখ্যমন্ত্ৰীও কৰা সহযোগী সঠিক পথটো ক'ব লাগিব নাই কথাটো হৈছে কি আপোনাৰ যোৱাকালি যিখন মিটিং হৈছে এই মিটিঙত তেওঁলোকে প্ৰাথমিক যিটো মডেলিটি সেইটো ঠিক কৰি লৈছে মানে ষ্টেটৰ দায়িত্ব কি কি এনিটো কনষ্টিটিউচনেল চেফগাৰ্ডৰ দায়িত্ব মানে দোষাৰোষ কৰি থাকিলে নহ'ব গতিকে ষ্টেটৰ দায়িত্ব কিখিনি আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱাকালি কৈছে আৰু মই আমাৰ চুক্তি বিভাগৰ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াকো সুধিছোঁ তেখেতক কৈছে যে আমি অহা এচেম্বলিৰ আগতেই আচুৰ লগত বহি এই চল্লিছটা বিষ কেনেকৈ আমি ইমপ্লিমেণ্ট কৰিম এই সম্পৰ্কত দ্বিতীয় আলোচনাৰ পিছত আমি সিদ্ধান্ত আৰু সেইটোৱে গজেট নটিফিকেশ্যন হৈ যাব ইমপ্লিমেণ্টেশ্যন কৰাৰবিলাক আৰম্ভ হৈ যাব চৰকাৰৰ এখন ভাৰত চৰকাৰে অসম চৰকাৰ বুলি যিয়ে নকওঁক আমি সেইখন দেশৰ নাগৰিক তেওঁলোকৰ এখন ফাণ্ড আছে আৰু এই ফাণ্ডখনত মাজে মাজে পাতে আজি যে আমি কলো এইকেইটা কৰিছে অসম চুক্তিৰ কি আজিয়ে ৰূপায়ণ হ'ব নেকি নুমলীগড় হোৱা নাই নুমলীগড় শোধনাগাৰ হোৱা নাই কেন্দ্ৰীয় বিশ্ববিদ্যালয় হোৱা নাই পৰ্যায়ক্ৰমে হৈ আছে প্ৰতিবাৰে কি কৰিছে পৰ্যায়ক্ৰমে তলৰখিনি দিছে দহ বছৰ পাৰ কৰিছে তলৰ কেইটামান দিছে দহ বছৰ পাৰ কৰিছে এইবাৰো ৰাজ্য চৰকাৰ কেইটামান লক্ষ্মীনাথ বেজবৰু আসনকে ধৰি কিছুমান দিব আৰু আকৌ দহ বছৰ পাৰ কৰিব সেইটো হ'ব নালাগে গতিকে আমি সেইকাৰণে ইমান কমপ্লিট আমি সেইকাৰণে ইমান ভক্তিত গদগদ হোৱাৰ পৰিৱৰ্তে কথাটো ক'ব লাগে যে এই যুক্তিটো যদি আমাৰ প্ৰভাত শইকীয়াকে কৈ দিম তেওঁলোকক যি পৰ্যায়ত তেওঁলোকক হাৰাশাস্তি কৰিছিল সেই পৰিৱেশ কিন্তু নাই বৰ্ধন গোস্বামী চাওক বেছিক কথাটো হৈছে দুটা আমাৰ অসমখনক যদি আপুনি গোটেই অস্তিত্বৰ সংকটটোৰ পৰা বচাবলগীয়া হয় বেছিক কথাটো দুটা প্ৰথম কথাটো হৈছে মাটিৰ ওপৰত অধিকাৰ আৰু দ্বিতীয় কথাটো হৈছে চাকৰিৰ ওপৰত অধিকাৰ মাটিৰ ওপৰত অধিকাৰটো অসম বিধানসভাৰ হাতকেইখন দাঙি দিলে গোটেই কামটো হৈ যায় যিটো মাটিৰ ওপৰত অধিকাৰ চাকৰি ৰূপৰ অধিকাৰ বিষয়টো যেতিয়া আপুনি চাবলৈ যায় তেতিয়া আপোনাৰ আৰ্টিকুল ছিক্সটিন মতে ইণ্ডিয়ান কনষ্টিটিউচনত কোৱা হৈছে যে দেশৰ প্ৰত্যেকজন নাগৰিকৰে প্ৰত্যেকটো জেগাতে চাকৰি কৰাৰ অধিকাৰ আছে গতিকে চাকৰিৰ ওপৰত অধিকাৰ বিষয়টোক যদি আমি ইমপ্লিমেণ্ট কৰিবলগীয়া হয় সেইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট লাগিব যিটো থ্ৰেদি এইটো কৰাটো হ'ব হ'ব কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে মাটিৰ ৰূপৰ অধিকাৰ এতিয়া মাটিৰ ৰূপৰ অধিকাৰ বিষয়টো আপুনি আজি যিহেতু বৰাক প্ৰসংগটো আপুনি বিশেষকৈ আনিছে এই কথাটোত আমিও সকলো একমত যে বিপ্লৱমা কমিটিৰ ৰিপৰ্টখনে মই এইমাত্ৰ চাই আছিলোঁ তেওঁলোকে ক্লিয়াৰলি মেনচন কৰিছে যে ইয়াত কোনো অসমীয়াৰ বিষয় বুলি আহিব নোৱাৰি ইয়াত খিলঞ্জীয়াৰ বিষয় বুলি আহিব লাগিব আৰু সেই খিলঞ্জীয়াৰ প্ৰশ্নটো আহিবলৈ যাওঁতে তাত বড়ো মানে ডিমাচা কাৰ্বি অসমীয়া বামুণ কলিতা কোচ আহিব নোৱাৰে তাত আহিব লাগিব যে ফিফটি ওৱানৰ এক জানুৱাৰীৰ আগত অহা প্ৰত্যেকজন মানুহে খিলঞ্জীয়া কি মানে যোনটো ক্লাছ বা যোনটো চিটিজনেৰে নহওক কিয় গতিকে এই কথাটো সেই মানুহখিনি গোটেই অসমখনকো স্কেটাৰ্ড হৈ আছে বৰাক বুলি কোৱাৰ লগে লগে সেই বঙালী অধুষিত অঞ্চলৰ মানুহখিনি নাইনটিন চেভেণ্টি ওৱানৰ আগত বা পিছত অহা বুলি ভাবি থকা ধাৰণাটো একমাত্ৰ অত্যন্ত ভুল ধাৰণা আৰু নাইণ্টিন চেভেণ্টি ওৱানৰ সেই সময়খিনিক ছেপাৰেচনৰ সময়ত যে বৰাক সি আপোনাৰ এতিয়া ফিফটি ওৱানৰ এন আৰ চিখনত আঠ লাখমান এনেকুৱা মানুহ আছে যিখিনি মানুহৰ নাম এতিয়া বৰ্তমান পাকিস্তানত আছে এতিয়া বাংলাদেশত আছে বাংলাদেশত বাংলাদেশত থকা আঠ লাখ মান মানুহৰ নাম সেই আমাৰ এন আৰ চিখনত আছে আৰু সেই এন আৰ চিখন এনেকুৱা এখন এন আৰ চি ফিফটি ওৱানৰ এন আৰ চিখন যিখন এন আৰ চিত এই থাৰ্টি ফাইভ পইণ্ট ওৱান টু পাৰ্চেণ্ট মানুহৰ নাম অসমৰ খিলঞ্জীয়া অধ্যুষিত অঞ্চলৰ গাঁৱৰ মানুহৰ নাম সেইখন এন আৰ চিত অন্তৰ্ভুক্ত হৈ থকা নাই কিন্তু তাৰপিছতো এটা প্ৰসংগ সকলোৱে গুৰুত্বপূৰ্ণ হিচাপে ল'ব লাগে মই যথেষ্ট আশাবাদী গতিকে সকলোকে ক'ম মই এই কথাটো যে আমি এটা মানে অল্টাৰনেট ছিষ্টেম অফ চলিউচন আমি এটা উলিয়াবলৈ যত্ন কৰিব লাগে আৰু ইতিবাচকভাৱে আমি গোটেই বিষয়বস্তুটো ল'ব লাগে কাৰণ এইটো এটা সময় আহি পৰিছে যিহেতু চৰকাৰখনে পজিটিভ দৃষ্টিভংগীৰে মানে ধনাত্মক দৃষ্টিভংগীৰে আগবাঢ়ি আহিছে এই ধনাত্মক দৃষ্টিভংগীটোত মোৰ মতে আমি সহযোগিতা আগবঢ়াব লাগে আৰু যদি নকৰে তেখেতলোকে এইখন যদি কাইলৈ গৈ পেলাই ভেলকি বাজি হয় আমাক যদি আকৌ এপাক মানে আশাহত কৰে সেইটো এটা অত্যন্ত যিকোনো কাম এটা কৰিবলৈ আগবাঢ়িছে মই সেইকাৰণে কৈছো যে আমি বিষয়টোত বৰ্তমান সময়ত সহযোগিতা আগবঢ়োৱাটো খুব বেছি গুৰুত্বপূৰ্ণ কথা কাৰণ এইটোক লৈ পেলাই চল্লিশ বছৰ পাৰ কৰিলো চাব লাগে ফিফটি ওৱানৰ এন আৰ চি লিষ্টখন ইনকমপ্লিট থকাৰ অলটাৰনেট চিষ্টেম কি হ'ব পাৰে যাৰ যোগেদি আমি ফিফটি ওৱানৰ আগৰ মানুহখিনি উলিয়াব পাৰিম আমি হয়তো আপোনাৰ কমিউনিটি ৱাইজ ক্লাছিফিকেশ্যন কৰিব পাৰোঁ কাষ্ট ৱাইজিফিকেও আছিল যে বোলে বড়ো হয় শৰণীয়া হয় কছাৰী মিচিং সেইবোৰ যিমান আছে বাদ যিখিনি হয় বঙালী যিখিনি থাকিব নতুবা যিখিনি মুছলিম মানুহ থাকিব তেওঁলোক থাকিব যিসকলৰ কথা মুছলিম ইছলাম ধৰ্ম তাতো খিলঞ্জীয়া থাকিব নহয় মই সেই কথাটো কৈছো কিন্তু সেই মানুহখিনিকতো আমি গমেই পাই যাম নাখা খা নাথাকে যেতিয়া গোটেই বিষয়টো চোৱা হব ভোটাৰ লিষ্ট আহিব এন আৰ চি আহিব গোটেই প্ৰসংগখিনি যেতিয়া চোৱা হ'ব তেওঁলোকৰ মাটি বাৰী লেনদেনৰ প্ৰসংগবিলাক চোৱা হ'ব এটা এজন মানুহ বঙালী মানুহ

চাকৰিৰ কথাটো মই পাতিব বিচাৰিছোঁ ৰাজীৱ বৰুৱা এইটো ক্ষেত্ৰত বিস্তৰ অভিজ্ঞতা আছে আজিৰ তাৰিখত বাহিৰততো অসমীয়া ল'ৰা ছোৱালীয়ে চাকৰি নাপায়েই যিকেইটা পায় বুলি ভাবিছোঁ এইটো অতি নগন্য হয় একেটা অভিজ্ঞতা ডক্টৰ জেনেল শৰ্মা ডাঙৰীয়া আছে দীঘলীয়া দিন ধৰি মানে প্ৰফেচনেল ইনষ্টিটিউট চলাই আছে হয় কিন্তু এতিয়া চাওক যে চাকৰি ক্ষেত্ৰত যে যিটো গ্ৰেড চি আৰু গ্ৰেট ডি যিটো ৰিজাৰ্ভেশ্যনৰ কথা কৈছে যে এইট্টিৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো এইটো কাৰণেই সম্ভৱ নহয় এইটো এমেণ্ডমেণ্ট কৰিলেও এটা কাৰণেই সম্ভৱ নহয় বৰ্তমান কম্পিটিশ্যনৰ যুগৰ যুগ গতিকে এইটো যুগত কি হৈছে কম্পিটিশ্যনৰ ওপৰত লেভেল কৰিব যদি আপুনি ইউ পি এছ চিত কয় যদি সংৰক্ষণ কৰিব লাগে এইটোতো ইউ পি এছ চিতত দ্য বেষ্ট ক্লাছখিনিয়ে উলিয়াৰ চেষ্টা কৰে গতিকে তাত যদি আপুনি অলৰেডি ই ডব্লিউ এছ তাত সংৰক্ষণ কৰা হৈছে এছ টি সংৰক্ষণ আছে এছ চি সংৰক্ষণ আছে অ' বি চি আছে এতিয়া চাওক ডাঙৰ কথাটো হৈছে তাত এটা এনেকুৱা আছে যেনেকে মই এটা সৰুৰে এন এফ ৰেলৱে হেডকোৱাৰ্টাৰ আমাৰ ইয়াত আছে মালিগাঁৱত এতিয়া কথা হ'ল তাতে যেতিয়া আটাইতকৈ বেছি যিখিনি আপুনি যদি চাকৰি চাই প্ৰতিবছৰে এপইণ্টমেণ্ট ক'ত হয় বিহাৰ ইউ পি মানুহখিনিক তাত মানে মানে অগ্ৰাধিকাৰ দিয়া হয় কিন্তু সেই ক্ষেত্ৰত যদি অসমৰ এই খিলঞ্জীয়া লোকসকলক অগ্ৰাধিকাৰ দিয়া হয় মানে অগ্ৰাধিকাৰ বুলি এইকাৰণেই ক'ব এটা ৰিজাৰ্ভেশ্যন যদি এইট্টি পাৰ্চেণ্ট বুলি ক'লে এইটো এমেণ্ডমেণ্ট প্ৰেচ আছে এইটো বহুত দীঘলীয়া হৈ যাব দীঘলীয়া সৈতে মানে তাক এপ্লাই কৰোঁতে বহুত অসুবিধা হ'ব গতিকে সেইকাৰণে সেই বস্তুটো কি হৈছে চাকৰিৰ ক্ষেত্ৰত গেট গেট চি আৰু গেট ডি মই আজি এটা কথা ৰাইজক ক'ব বিচাৰিছোঁ যে গেট ডি প'ষ্টটো অলৰেডি ভাৰত চৰকাৰে নিৰ্মূল কৰিবলৈ গৈ আছে তাত গেট ডিত কি হয় চবতকৈ বেছি মানে এপইণ্টমেণ্টত অসুবিধা হয় সেইকাৰণে কি হৈছে কোম্পেনীক দি দিয়ে চকীদাৰখিনি যে ঠিকাদাৰ হিচাপত দি দিয়ে গেট দি আৰু মানে এইখন চৰকাৰ দিনতে অলৰেডি নেক্সট আগৰ চৰকাৰত আলোচনা হৈছে বিজেপি চৰকাৰে আলোচনা হৈছে যে গেট দি আৰু বেছি দিনলৈ নাথাকে থাকিব গেট দি যিটো গেট চিপ প'ষ্ট আৰু গেট চিপ প'ষ্টটো আটাইতকৈ ইণ্টাৰেষ্টিং কথা হৈছে তাতে এতিয়া মেইটেষ্ট গ্ৰেছেটি কম্পিউটাৰ পেপাৰলেছ হ'বলৈ গৈ আছে তে কম্পিউটাৰজ ছিষ্টেম হ'ব তে পেপাৰলেছ তাতে কম্পিউটাৰ জনাতো বহুত দৰকাৰ হ'ব গতিকে সেই ক্ষেত্ৰত কি হৈছে যিটো তেতিয়া মই সৰু কথাটো অসমৰ এ পি এছ চি টে চাওকচোন অসমীয়া ভাষাটো তাৰপৰা উঠাই দিয়া হ'ল নাই ল'ৰা ছোৱালী ইংলিছ মিডিয়ামত পঢ়িছে আমাৰ ল'ৰা ছোৱালীয়ে অসমীয়া পেপাৰ দিব নোৱাৰে আমি প্ৰভাৱশালী মানুহ আমি চৰকাৰকেঞ্চ যিসকল লৰা ছোৱালীৰ যিসকল লৰা ছোৱালীয়ে ইংৰাজী মাধ্যমত পঢ়িছে অসমীয়া পেপাৰ দিব নোৱাৰে তেওঁলোক পলিচি মেকাৰ তেওঁলোক অতি প্ৰভাৱশালী তেওঁলোকে চৰকাৰক বাধ্য কৰে পেপাৰখন উঠাই আৰু এটা কথা চাওক আপুনি মেডিকেল চিটত ফাইভ পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন কৰিছিলে যে গাঁও অঞ্চলত যিখনে যিখিনি ল'ৰা ছোৱালীয়ে পঢ়িব তেওঁলোকক কি চৰকাৰী বিদ্যালয়ত পঢ়িব তেওঁলোকক ফাইভ পাৰ্চেণ্ট সংৰক্ষণ তাৰ যিখন লিষ্ট ওলালে এশ পঞ্চল্লিছজনীয়া যি লিষ্ট ওলালে তাত আপুনি গোটেই চহৰ অঞ্চলত যিখিনি চহৰ অঞ্চলত বাস কৰিছে ধুবুৰী বা মানকাচাৰ এইবিলাকৰ চৰ অঞ্চলৰ গোটেই লিষ্টখনত এশতকৈ অধিক তাত কিন্তু ছাত্ৰ ছাত্ৰীয়ে তাত চিট পাইছে মেৰিটো আধাৰ পাইছে আপুনি যদি আমি সংৰক্ষণ সংৰক্ষণ কৰি থাকে আজি যদি সংৰক্ষণৰ কথাৰ ওপৰত যদি এই কথাখিনি কব লাগিব আজি এতিয়া এশ পঞ্চল্লিশটা চিটত এশ পাঁচটা চিট লৈ গৈছে গতিকে সেই কথাটো কিয় আজি আলোচনা হ'ব তাত বাংলা ভাষী হিন্দী ভাষী আৰু হেৰি যিখিনি আছে তেওঁলোকক পুৰুষা কৰিছে তেওঁলোকে জিকি চৰকাৰী বিদ্যালয়ৰ পৰা আহি এশ পঞ্চল্লিছটা নোৱাৰো নহয় চাওক এই গোটেই বস্তুটো তাৰমানে ৰাজনৈতিক ভাৱে যদি আমি সুৰক্ষিত নহওঁ ৰাজনৈতিক চবতচে মূল কথাটো হ'ল ৰাজনৈতিক সুৰক্ষাটো তাৰমানে আপোনাৰ চাকৰিৰ ক্ষেত্ৰত কিছু এই যে অলপ আগতে কৈছে নলেজ বেজ সেইটো বাৰু ইম্পৰ্টেণ্ট কথা আৰু তাতে সংৰক্ষণ সংৰক্ষণ কৰিব পাৰি তাতে এটা আছে যে আপুনি এই ৰাজ্যখনৰ বাসিন্দা হয় নাই তাতে এটা পইণ্ট বাৰু আছে এইটো আগৰ পৰা চলি আছে এইটো চলি আছে সেই বাসিন্দাটো হ'ব লাগিব আমাৰ অসমৰ বাসিন্দা হ'ব লাগিব কিন্তু এই ৰাজনৈতিক সংৰক্ষণটো হ'ল চবতচে ইম্পৰ্টেণ্ট যে আজি মই ধৰি লওক জেগাই জেগাই গৈছোঁ ধৰি লওক আপুনি ডুবাইটো তাতে এইট্টি ফাইভ পাৰ্চেণ্ট মানুহ বাহিৰৰ পোন্ধৰ শতাংশ মানুহ ইমিৰেটি সেই তাতে ইমান সুন্দৰভাৱে চলিছে কিয় যে আপুনি বছৰ বছৰ থাকক কাম কৰক কিন্তু আপুনি তাত চিটিজেনশ্বিপ নাই নাছিলজেনশ্বিপ নাপায় ইয়াতে আমাৰ ভয়ংকৰ কথাটো হৈছে কি যে বিদেশী সোমাইছে আৰু তেওঁলোকে চিটিজেনশ্বিপ পাইছে তো চিটিজেনশ্বিপ পোৱাৰ পিছত কি হ'ল ৰাজনৈতিক শক্তিটো আমি লাহে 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 হেৰুৱাই আহিছোঁ যেনেকৈ মাটি আহি পেলাই দখল কৰিছে ধৰি লওক আজি বাংলাদেশী মুছলিমখিনি আহি পেলাই আমাৰ মাটিখিনি দখল কৰি পেলাইছে আৰু এইফালে বণিক গোষ্ঠীয়ে টাউন চিটিৰ প্ৰাইম মাটিবোৰ তেওঁ লৈছে তো সেইকাৰণে আপোনাৰ এটা হ'ল ৰাজনৈতিক আপোনাৰ সুৰক্ষা যিটো এচেম্বলিতে হওক পাৰ্লামেণ্টেৰে হওক আমাৰ সেই মিউনিচিপালিটিৰে হওক আৰু সেই কি বুলি কয় আপোনাৰ গাঁও পঞ্চায়তৰে হওক তো এইখিনিৰ সংৰক্ষণ সিহঁতে কৰিব লাগিব তাৰ লগত ভূমি সংৰক্ষণ এইকাৰণে কৰিব লাগিব কাৰণ ভূমি অঁ আৰু ভাঞ্চটো আছে তাৰ লগত চাকৰি যিটো আছে নলেজ বেচ আৰু এটা হ'ব ডমিচাইল চাৰ্টিফিকেট থাকিব লাগে যে এই অসমৰ তেওঁ হয় নে নহয় বাসিন্দা মানে নলেজ বেছো হ'ব লাগিব এট দাম টাইম এই বাসিন্দা হয় নাই এইটো চাব লাগিব কাৰণ আমাৰ এনেকুৱা নেকি যে আমাৰ ল'ৰা ছোৱালী কি পঢ়া শুনাত চোকান হয় নেকি নলেজো বেষ্ট আছে এট দা চেম টাইম ইয়াৰে বাসিন্দা হ'ব লাগিব লাগিব ত' সেইকাৰণে ৰাজনৈতিক সুৰক্ষাটো পাই যাওঁ যে বিদেশী এজন আহিছে পাৰিলেতো খেদি দে খেদি বাৰু সেইটো বাৰু শক্তি নাই কাৰণ আজিলৈকে এটা বিদেশী খেদি নপ পঠাবৰ কাৰণে শক্তি নাইবা চুক্তি নাই বাংলাদেশৰ লগত আজিলৈকে ইমান ঘটনা ঘটিলে মানে ৰিপৰ্টটো লাগিছিলে আজিলৈকে এখন স্থিতি নাই বাংলাদেশৰ লগত কেইবাৰ সিহঁতে আলোচনা কৰিলে আগতে কয় আমাৰ ফ্ৰেণ্ডলি কাণ্ট্ৰি হাছিনা মানে ইণ্ডিয়ান এজেঞ্চি খেদিলে হা এইবাৰতো খেলাই খালে এতিয়া অহাকালি তাইৰ ফাঁচিও হ'ব ক্ৰাইম এগেনষ্ট হিউমেনিটি মানে পঁচিছ পঞ্চাছটামান কেছ তেওঁ জাৰি হৈছে তেওঁ যেনেকৈ বেলেগক ফাঁচি দিছিলে এতিয়া তাই তেওঁৰো হ'ব এতিয়া ইমানটা মানে কি ক'ব খুজিছোঁ মই যে এখন ফ্ৰেণ্ডলি কাণ্ট্ৰি থাকোঁতে ফ্ৰেণ্ডলি মানে গাৰ্ণমেণ্ট মানে হাছিনা গাৰ্ণমেণ্ট তেতিয়া তেওঁলোকে এখন চুটি কৰিব লাগিছিলে হেৰি নকৰিলে নকৰি পেলাই আমি বাৰম্বাৰ কৈ আছো যে পাকিস্তানৰ যিটো বৰ্ডাৰ তেওঁলোকে চিল কৰি দিলে শ্বুডেড চাইট বাংলাদেশৰ বৰ্ডাৰটো খুলি থলে আৰু আৰু প্লাষ্টিক বুলেট তেওঁলোকে ব্যৱহাৰ কৰিব দিছে তো সেইবোৰ এই অসম চুক্তিখন ৰূপায়ণ কৰোঁতে এইটোও চাব লাগিব যে বাংলাদেশৰ বৰ্ডাৰটো চিল হয় আৰু শ্বুডেট চাইড হয় আৰু পাৰিলে এইটো বি এছ এফ গুচাই পেলাই ইণ্ডিয়ান আমি দিব নাই আহি মই আহিছো এটা বিৰতি ল'ব সমস্যা আৰু মই লক্ষ্য কৰিছো আমি ভূঞা ডাঙৰীয়া ওচৰলৈ প্ৰথমতে মই বিচাৰিছিলো পোৱা নাই মই বিৰতিৰ পিছতে ভূঞা ডাঙৰীয়া ওচৰলৈ আহিম বিধায়ক আছে আমাৰ সৈতে সংযুক্ত হয় কিন্তু এই মুহূৰ্তত এটা চমু বিধি হেৰুৱাৰ শংকা ভয়ে ভয়ে গুৱাহাটীত গ্ৰীণবাছ চলোৱা একাংশৰ দহা আজি পানীত হাঁহ নচৰা অৱস্থা গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট ৰাজ্যৰ ছাত্ৰ ৰাজনীতিত নতুন ট্ৰেণ্ড হৰ্ছ ট্ৰেডিং ধনেৰে বিধায়ক আৰু সাংসদ কিনাৰ পৰম্পৰা থকা এইখন অসমৰ কলেজ নিৰ্বাচনত প্ৰৱেশ ঘটিল হৰ্ছ ৰেডিঙৰ এন এ চি ইউৰ সমৰ্থনত হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ সাধাৰণ সম্পাদক পদত বিজয়ী হোৱাৰ পাঁচদিনাই এ বি ভি পিত যোগদান হীৰকজ্যোতি নাথৰ এ বি ভি পিত স্বচ্ছাই যোগদান কৰা বুলি নিউজ এইটিনত ঘোষণা হীৰকজ্যোতি নাথৰ যিহেতু তেওঁলোকে আগতেও মোক কৈছিলে মই তেওঁলোকৰ সহায় মই লোৱা নাছিলোঁ বাৰু সেই সময়ত পাছত তেওঁলোকে যেতিয়া মোক নিবৰ কাৰণে আহিলে মই ছইচাই গ'লোঁ তেওঁলোকৰ ওচৰলৈ গৈ মই তেওঁলোকৰ ওচৰত জইন কৰিছোঁ হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা নিৰ্বাচনৰ মুঠ বাৰটা পদৰ এঘাৰটাতে জয়ী হৈছিল এন এছ ইউ আই সমৰ্থিত প্ৰাৰ্থী তাৰে এজন প্ৰাৰ্থী আছিল হীৰকজ্যোতিনাথ নিৰ্বাচনত দেখি ৰাজীৱ ভৱনলৈ অহাৰ পথত হীৰকজ্যোতি নাথকে অপহৰণ কৰা বুলি চৰ্চা চলিছিল এন এছ ইউ আই সমৰ্থকৰ মাজত এ ভি ভি পিৰ একাংশ নেতাই হীৰকজ্যোতি নাথক অপহৰণ কৰাৰ অভিযোগ আনিছিল হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ সভাপতিৰ পদত বিজয়ী এন এছ ইউ আই সমৰ্থিত প্ৰাৰ্থীগৰাকীয়ে আমাৰ যি সাধাৰণ সম্পাদক জন প্ৰাৰ্থীক তেওঁ কি কৰিলে গাড়ীৰ পৰা নমাই তেওঁক উলিয়াই লৈ গ'ল অৰ্থাৎ যদি আপোনালোকে হিতেচিকা মহাবিদ্যালয়ৰ গাড়ীখনৰ গাড়ী এখন আহিলে অভাৰব্ৰিজৰ ওপৰত আমাৰ গাড়ীখন ভেটা মাৰি ধৰি ৰখাই তাৰ পৰা হিৰকজ্যোতি হিৰকজ্যোতি নাথক তাৰ পৰা উলিয়াই লৈ গল কিন্তু সেই চাঞ্চল্যকৰ অভিযোগৰ চৌবিশ ঘণ্টা নহওঁতে ঘৰ মাৰিলে হিৰকজ্যোতি নাথে অপহৰণৰ থিয়ৰি নচাত কৰি ছাত্ৰ ছাত্ৰীৰ মংগলৰ বাবে এ ভি ভি পিত যোগ দিয়া বুলি ভাষ্য দিলেজ্যোতিয়ে জোৰ জবৰদস্তি বুলি মই নকওঁ বাৰু যিহেতু তেওঁলোকে আগতেও মোক কৈছিলে মই তেওঁলোকৰ সহায় মই লোৱা নাছিলোঁ বাৰু সেই সময়ত পাছত তেওঁলোকে যেতিয়া মোক নিবৰ কাৰণে আহিলে মই ছইচাই গ'লোঁ তেওঁলোকৰ ওচৰলৈ গৈ মই তেওঁলোকৰ ওচৰত জইন কৰিছোঁ আগদিনা এন এছ ইউ আইৰ সমৰ্থনত নিৰ্বাচন জিকি পাঁচদিনা এ বি ভি পিত যোগ দিয়া হীৰকজ্যোতি নাথ হৰ্চ ট্ৰেডিঙৰ চিকাৰ হোৱা বুলি চৰ্চা চলিছে একাংশ ছাত্ৰ ছাত্ৰীৰ মাজত ভাস্কৰজ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট দুহেজাৰ ছাব্বিছৰ যুদ্ধংদেহী প্ৰস্তুতি বিজেপিৰ লক্ষ্য মিছন হাণ্ড্ৰেডক লৈ আগ্ৰাসী ৰূপত আগবাঢ়িছে ৰাজ্যিক বিজেপিক ফিল্ডত নামিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আঠত্ৰিছটা সমষ্টিত অতিক্ৰম চল্লিছ হাজাৰ সদস্য ভৰ্তি বুধবাৰে চল্লিছ হাজাৰ স্পৰ্শ কৰিব ত্ৰিছটা সমষ্টি মুখ্যমন্ত্ৰীয়ে দিয়া চল্লিছ হাজাৰৰ টাৰ্গেট কিমানেই কৰিলে স্পৰ্শ অসমত তিনি ছেপ্টেম্বৰৰ পৰা চলোৱা সদস্য ভৰ্তি অভিযানত মঙলবাৰলৈ একচল্লিছ লাখৰ দেওনা পাৰ কৰিলে বিজেপিয়ে মুখ্যমন্ত্ৰীৰ জালুকবাৰী সমষ্টিত আছে শীৰ্ষত আনহাতে জাগিৰদ নলবাৰী লখিপুৰ পাথাৰকান্দি ৰঙিয়া টিংখং ৰামকৃষ্ণনগৰ শদিয়া হোজাই মঙলবাৰলৈকে আছিল শীৰ্ষ দহ সমষ্টিৰ ভিতৰত মঙলবাৰ পৰ্যন্ত আঠত্ৰিছটা বিধানসভা সমষ্টিয়ে পাৰ কৰিলে চল্লিছ হাজাৰৰ দেওনা পঁয়ত্ৰিছৰ পৰা চল্লিছ হাজাৰৰ ভিতৰত আছে একৈছটা সমষ্টি ত্ৰিছৰ পৰা পঁয়ত্ৰিছ হাজাৰৰ ভিতৰত আছে পোন্ধৰটা সমষ্টি

আগতে অসমৰ প্ৰত্যেকটো সমষ্টিতে চল্লিছ হাজাৰটাকৈ আমি মেম্বাৰশ্বিপ কৰিম আৰু আজিৰ পৰা এটা এটাকৈ সমষ্টিসমূহে চল্লিছ হাজাৰ টাৰ্গেট টাচ কৰিব গতিকে আজি যোনে চল্লিছ হাজাৰ হ'ব তেওঁলোকে আজিৰ পৰা সদস্যতা অভিযান বন্ধ কৰিব আৰু দুৰ্গা পূজাৰ আগদিনাখন মহাপমীৰ দিনাখন আমি ৰাজ্যত সদস্যতা অভিযান আমি সামৰণি মাৰিম সেইদিনাখন আমাৰ টাৰ্গেট হৈছে যে প্ৰত্যেকটো সমষ্টিতেশটা সমষ্টিত ভৰ্তি কৰাৰ বিজেপিৰ অগপৰ টাৰ্গেট বিজেপিৰ বিশটা সমষ্টিত আমি ইমান আশা কৰা নাই হয়তো তাত আমি দহ হাজাৰ পাম উজনিত আটাইতকৈ বেছি মেম্বাৰশ্বিপ হৈছে নৰ্থ আছামত হৈছে আমাৰ মেম্বাৰশ্বিপ নোহোৱা জেগাত ধুবুৰী জিলাত মেম্বাৰশ্বিপ কম হৈছে মোটামুটি গোটেই অসমত ধুবুৰীত আৰু আমৰি বুলি সমষ্টিত মেম্বাৰশ্বিপ কম হৈছে কাৰণ মবাইল নাই তাতো ওঠৰ হাজাৰ কৰি লৈছে লক্ষণীয়ভাৱে পণ্ডিত দীনদয়াল উপাধ্যায়ৰ জন্মদিনটোত সদস্য ভৰ্তি অভিযান তীৱ কৰা দেখা গৈছে বিজেপিক আনৰ লগতে নিজে সমষ্টিত সদস্য ভৰ্তিৰ খতিয়ান ললে মুখ্যমন্ত্ৰীয়ে তেনেবোৰক আমি পিছত অফলাইন কৰিম কিন্তু এই পঞ্চাছ লাখত আমি অফলাইনটো আনিব খোজা নাই কাৰণ অফলাইনত বহুতে ভোটাৰ লিষ্ট চায়ো নাম লিখি দিয়ে সেইকাৰণে এইবাৰ আমি মেম্বাৰশ্বিপটো পিয়'ৰ কৰিছোঁ প্ৰথমতে মানুহে নম্বৰত আবেদন কৰিব অ' টি পি টো নিজৰ নম্বৰত আহিব গতিকে বেলেগে অ' টি পিটো চাব নোৱাৰে যোনে মেম্বাৰ হৈছে তেওঁ অ' টি পিটো খুলিব লাগিব অ' টি পিটো খোলাৰ পিছত তেওঁ চেণ্ড কৰিব লাগিব লিখি দিয়ে উল্লেখযোগ্য যে এই পৰ্যন্ত অফলাইনত সদস্য ভৰ্তি কৰোৱা নাই অসম বিজেপিয়ে যিবোৰ সমষ্টিত অনলাইন সদস্য ভৰ্তি চল্লিছ হাজাৰ হৈ গৈছে সেই সমষ্টিত এতিয়াৰে পৰা আৰম্ভ হ'ব অফলাইন প্রক্ৰিয়া আনহাতে চল্লিশ হাজাৰ স্পৰ্শ কৰিব নোৱাৰাসকলৰ বাবে ন অক্টোবৰ পৰ্যন্ত চলিব সদস্য ভৰ্তি অভিযান এইখিনিতে পুনৰ মুখ্যমন্ত্ৰীয়ে কৈছে দেশৰ ভিতৰতে সংখ্যাবলেৰে শীৰ্ষত আছে অসম কেৱল অসমত হৈছে ভাৰতৰ মুঠ সদস্য ভৰ্তিৰ দহ শতাংশ অভাৰল এতিয়ালৈকে আমি তিয়াল্লিছ লাখ সাতষট্টি হাজাৰত যোৱা ৰাতিলৈকে ভৰি দিছো ভাৰতত আজিৰ দিনত পাঁচ কোটি মেম্বাৰশ্বিপ হৈছে চাৰি কোটি সত্তৰ লাখ আৰু তাৰে 10% অকল অসমৰ প্ৰায় আমি মেম্বৰশ্বিপ দিছো ভিডিঅ' জৰ্নেলিষ্ট প্ৰভা সিং আৰু প্ৰতিপিয়ৰ দৰশনীৰ সহযোগত হිරক জুটি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থেষ্ট কুখ্যাত দালাল দুলাল বৰা গ্ৰেপ্তাৰ দিল্লী জ্বালাত পৰিল দুলাল বৰা পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেৱজিত হাজৰিকাৰ ৰহস্যজনক মৃত্যুৰ গোচৰত নাম সামোৰ হোৱাৰ পাছৰে পৰা পলাতক হৈ আছিল দুলাল বৰা কেবিনেট বৈঠকতো আলোচনা হৈছিল দুলাল নামৰ দালালটোৰ কথা দুলালৰ আৰ টি আই আবেদনৰ উত্তৰ নিদিবলৈ ৰাজ্যৰ বিভাগে বিভাগে নিৰ্দেশ দিব লগা হৈছিল ৰাজ্য চৰকাৰে কেবিনেটত এটা আলোচনা কৰি আছো যাতে দুলাল বৰাৰ কোনো আৰ টি আই উত্তৰ আৰু ৰাইজে নিদিয়ে আমি চৰকাৰী ডিপাৰ্টমেণ্টবিলাককো মানা কৰিব খুজিছোঁ যাতে দুলাল বৰাৰ কোনো ৰিপ্লাই নিদিয়ে আৰু আমি কমিশ্যনকো আমি ৰিকুৱেষ্ট কৰিছো যাতে দুলাল বৰাক তেওঁলোকে ক্ৰিমিনেল হিচাপে ট্ৰিট কৰে আৰ টি আই কৰ্মী হিচাপে যাতে ট্ৰিট নকৰে আৰু পুলিচে তেওঁক গ্ৰেপ্তাৰো কৰিব সেইটো দুলাৰ গ্ৰেপ্তাৰ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ বিৰতিৰ পিছত স্বাগতম জনাইছোঁ প্ৰাইম টিভিত চৰ্চা কৰি আছোঁ অসম চুক্তি আৰু ইয়াৰ প্ৰাসংগিক বিষয়সমূহ মই পোনে পোনে লখিমপুৰলৈ গৈছোঁ তাত মোৰ সৈতে ডক্টৰ অমীয় কুমাৰ ভূঞা বিধায়ক উপস্থিত আছে কাৰিকৰী সুবিধাৰ বাবে আপোনাৰ ওচৰলৈ অহাত পলম হৈছে কমাব বিচাৰিছোঁ আৰু এই সমগ্ৰ বিষয়টো আপোনাৰ প্ৰতিক্ৰিয়া বিচাৰিছোঁ অসম চৰকাৰ সদৌ অসম ছাত্ৰ সন্থাৰ সন্মিলিত বৈঠকত কালি হোৱা সিদ্ধান্ত হয় হয় আমি আনন্দিত ঐতিহাসিক অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ যি প্ৰতিবেদন এই প্ৰতিবেদন ৰাজ্য চৰকাৰ গ্ৰহণ কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি লখিমপুৰ কেবিনেটত সিদ্ধান্ত লৈছিল বা সেইধৰণে পৰৱৰ্তী সদৌ অসম ছাত্ৰন্থ লগত বহিছে এইটো ইতিবাচক পদক্ষেপ আমি সকলোৱে আনন্দিত আৰু সকলোৱে আদৰণি জনাইছোঁ আৰু তাৰ বাবে মাননীয় মুখ্যমন্ত্ৰীক আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু বিষয়খিনিও এতিয়া চিনাক্তকৰণ কৰা হৈছে তিনিটা ষ্টেট লিষ্ট কনক্ৰেণ্ট লিষ্ট ইউনিয়ন লিষ্ট গতিকে ৰাজ্য চৰকাৰ সদস্যটো যি চল্লিছটা বিষয়ে সেই বিষয়ত আকৌ অক্টোবৰত বহিব সদৌ অসম চাটুন্ধাৰ লগত আৰু তাত এগিত হ'লে মানে এপ্ৰিল মাহৰ ভিতৰতে এটা টাইম ফ্ৰেম লৈ পিনি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যিটো ইনিচিয়েটিভ লৈছে এইটো এটা ডেভেলপলি ইনিচিয়েটিভ আৰু বাকী কেন্দ্ৰকো বাকী কেন্দ্ৰীয় বিষয়খিনিৰ সৈতে কেন্দ্ৰীয় চৰকাৰকো ৰাজ্য চৰকাৰে অনুৰোধ জনাব আচুৰ সৈতে বহিবৰ বাবে গতিকে আমি আশাবাদী যে যিটো বিষয় এটা অনিশ্চয়তাত আছিল বা সকলোৱে চিন্তা কৰি আছিল তেনেকুৱা এটা বিষয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে আন্তৰিকতাৰে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ ৰিপ'ৰ্টখনক গ্ৰহণ কৰিছে ইয়াক কাৰ্যকৰী ৰূপ দিবৰ কাৰণে আগবাঢ়িছে এতিয়া আমি সকলোৱে সহযোগিতা আগবঢ়াব লাগে অসম চুক্তিখন যাতে ছয় নম্বৰ দফাৰ যিখিনি বিষয় আছিল তেখেতৰ যি ৰিক'মেণ্ডেশ্যন আছিল সেই ৰিকমেণ্ডেশ্যনখিনি যাতে সকলোৰে সহযোগত যাতে ৰূপায়ণ হয় এটা মীমাংসা হয় আমি আশাবাদী হয় মই এই যে চাকৰি সংক্ৰান্তত অলপ আগতে অলপ ডিবেট হ'ল কথাটো এনেকুৱা যে চাকৰি ক্ষেত্ৰত যিবিলাক নেশ্যনেল লেভেলৰ পৰীক্ষা হয় তাত আমাৰ বাৰু হস্তক্ষেপ নাথাকে কিন্তু অসম চৰকাৰৰ যিবিলাক চাকৰি ওলায় আপ টু গ্ৰেড ওৱান অৰ্থাৎ এ চি এছ টে চি এছলৈকে আৰু তাত কিন্তু যিহেতু এইটো আমাৰ ষ্টেট ছাবজেক্টৰ ওপৰত বিষয়ৰ ওপৰতহে চাকৰি বৰষুণ গতিকে তাত চৰকাৰৰ সম্পূৰ্ণ কণ্ট্ৰল আছে থাকিব লাগে আৰু আছে সংবিধানক কৈছে কিন্তু আমি কিয় ভাৰতীয় মানুহক অসমৰ ক্ষেত্ৰত মানে আমিও ভাৰতীয় অসমৰ যিবিলাক থলুৱা চাকৰি সেই ক্ষেত্ৰত আমি কিছু বাধা আৰোপ কৰিব পাৰোঁ তাৰ সাংবিধানিক কোনো মানে হেৰি নাই বাধা নাই কিন্তু চৰকাৰৰ সদিচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া আমি যদি চেণ্ট্ৰেলৰ চাকৰিৰ কথা কওঁ যে আশী পা শতাংশ গ্ৰেড ডি এন চিত দিব লাগে এইটো একচুৱেলি এক প্ৰকাৰ নোৱাৰে কিন্তু গভমেণ্টেই কৈছে যিবিলাক গভমেণ্টৰে চাৰ্কুলাৰ আছে চেণ্ট্ৰেল গভমেণ্টেৰে যিবিলাক থাৰ্ড আৰু ফৰ্থ গ্ৰেড চাকৰি বা তেওঁলোকৰ মতে আমাৰ থাৰ্ড গ্ৰেড ফৰ্থত তেওঁলোক ডি আৰ চি হয় এই চাকৰিবিলাক যিহেতু ন্যূনতম দৰমহা আৰু খুব ইমান এডুকেশ্যনৰ প্ৰয়োজন নাই টেকনিকেলিও ইমান নহয় সেই চাকৰিবোৰ থলুৱা ভাৰতবৰ্ষৰ ভিতৰতে কেন্দ্ৰীয় চৰকাৰৰ সংস্থাসমূহত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ এমপ্লয়মেণ্ট আটাইতকৈ কম পাৰ্চেণ্টেজ গতিকে আমি যিহেতু সেইটো ক্ষেত্ৰত আণ্ডাৰ প্ৰিভিলেজ গতিকে আণ্ডাৰ প্ৰিভিলেজ বুলি ভাৰত চৰকাৰে আমাক সহজতে কৰি দিব পাৰে সেইটোৱে সেইটো ঘটনাটো হ'ল এইটো এটাও ঘটনা হ'ব লাগিব আমি কেতিয়াবা অতিপাত জাতীয়তাবাদ বা উগ্ৰ জাতীয়তাবাদ কৰিবলৈ গৈ সিটে বিপেয়ড হয় মই এটা উদাহৰণ দিব পাৰোঁ এটা সময়ত গুৱাহাটীত ৰেলৱে ৰিক্ৰুইটমেণ্ট ব'ৰ্ডৰ কাৰ্যালয়টো আছিল আমি অতি উগ্ৰ মনোভাৱ এটালৈ জ্বলাই দিলোঁ তাৰপাছত কাৰ্যালয়টো স্থানান্তৰ হ'ল স্থানান্তৰ হোৱাৰ পাছত পিছত মই অলপতেও কেইবাবাৰো কৰিছোঁ মালিগাঁৱত ষোল্লশ আৰ পি এফ বেটেলিয়নৰ যেতিয়া নিযুক্তি হৈছে ষোল্লশ শূন্য অসমৰ কাতিহাৰৰ পৰা হ'ল কাতি সিহাৰৰ পৰা হৈছে গতিকে আমি কৰোঁতে কিন্তু দুটা ষ্ট্ৰাইক এণ্ড বেলেঞ্চ কৰিব লাগিব যাতে বাহিৰলৈ লৈ যাব নোৱাৰে আমাৰ ইয়াত থাকিব আমাৰ ইয়াত তেওঁলোক সুৰক্ষিত হৈ থাকিব আৰু আমাৰ স্বাৰ্থত কাম কৰিব নাই মই সেইটোৱেই কৈছোঁ যে তাত চেণ্ট্ৰেলত হ'লেও তাত কিছু এই যিটো তেওঁলোকৰ নটিফিকেশ্যন আছে তেওঁলোকে দিয়া যিবিলাক গ্ৰেড অন মেৰিট বেচিছ হয় সেইটো অসম্ভৱে আমাৰ ভাৰত চৰকাৰৰ ভিতৰত চাকৰি দিব পৰা আটাইতকৈ ৰেলৱে ৰেলৱে অফিচটো আমি অসম মালিগাঁৱত এতিয়া নাইগাঁৱত এইটো নহয় যে আপুনি দেখিব অসম আন্দনৰ পৰৱৰ্তী সময়ত কিন্তু যথেষ্টখিনি অসমীয়া মানুহে ৰে'লত চাকৰি পাইছে এটা সময়ত আমি মালিগাঁৱত যাবলৈ ভয় কৰিছিলো কাৰণ মালিগাঁৱত অসমীয়া ভাষা ক'বলৈ সাহসে কৰা নাছিল কিন্তু অসম আন্দনৰ পিছত যথেষ্টখিনি মালিগাঁৱৰ কোৱাৰ্টাৰবোৰত আমি অসমীয়া ভাষা দপদাই ক'ব পৰা হ'লো সেই ক্ষেত্ৰত আপুনি ইমান সোনকালে এটা ফল বিচাৰিলেও নহ'ব তাৰ কিছু নাই এতিয়া আপুনি কওক এইটো জুডিচিয়াৰীটো সোমাইছে মই জাষ্ট এতিয়া কথা পাতিছো যে জুডিচিয়াৰীটো সোমাইছে ভাষাটোৰ কাৰণে যেতিয়া ভাষাটো তাত যেতিয়া নাছিলে নৰ্মেলিছিলে ইংৰাজীত লিখিব লাগে অসমীয়া ভাষাটো কম্পালচৰি নাছিলে বাকী বৰ ল'টোতো ইংৰাজীতে পঢ়ে গতিকে তেতিয়া বহুত বাহিৰৰ ষ্টেটৰ মানুহ আহিলে তেতিয়া অসমীয়া ভাষাটো এতিয়া কম্পালচৰিকে দিলে কিন্তু অসমীয়া ভাষাটোৱে নম্বৰ কেৰি নকৰে কিন্তু তাৰ এটা কোৱালিফাইং মাৰ্ক লাগে কিন্তু এ পি চিটো যিটো হৈছিল এ পি চিটো এতিয়া আকৌ উঠাই দিলে গতিকে এ পি চিটো এটা সেইটো তাৰ মাৰ্কটো স্কৰিং হ'ব নালাগে কিন্তু মিনিমাম এটা ছিক্সটিং তেতিয়াহে অসমীয়া ভাষাৰ আপুনি এইবিলাক ছিক্স চিডিউল কি কয় এই অসমৰ মানে চুক্তিৰ ছয় দফা জাষ্টিছ বিপ্লৱ কুমাৰ ক'ব চাওক বা প্ৰতিবেদন এইবিলাক কিন্তু একেবাৰে মানে কোনো অৰ্থহীন হৈ যাব আচলতে মানে এইটো চাকৰি সম্পৰ্কত আমি অসম আন্দোলন আৰম্ভ কৰাৰ আগত মানে জনতা চৰকাৰ আছিল ইয়াত জনতা চৰকাৰ নগেন বৰুৱাৰ আণ্ডাৰত এমপ্লয়মেণ্ট ৰিভিউ কমিটি এখন আছিলে তেওঁলোকে ৰিপ'ৰ্ট দিলে যে এইটি চেভেন পাৰ্চেণ্ট ৰেলৱেত অসমৰ বাহিৰৰ মানুহ এপইণ্টমেণ্ট পাইছিলে আৰু এইটোৱে আছিলে আমাৰ এটা মানে সেই সময়ৰ আচলতে অস্ত্ৰ আছিলে আৰু এইকাৰণে প্ৰথমতে বাহি বহিৰাগত বুলি সদৌটো আছিলে এতিয়া কথাটো হৈছে কি কনষ্টিটিউচনেল যিটো কথা এই ষ্টেট গভৰ্ণমেণ্টৰ চাকৰিত কনষ্টিটিউচনেল কথা নাহে ষ্টেট গভৰ্ণমেণ্টে এইটো কালি যিধৰণে যিটো পচেজিভ লাইনত আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কথাটো কৈছে আৰু ব্যক্তিগতভাৱে আমাৰ মন্ত্ৰী চুক্তি ৰূপায়ণ বিভাগৰ দায়িত্বত থকা মন্ত্ৰী অতুল বৰুৱা ডাঙৰীয়াইও নাই অতুল বৰুৱা ডাঙৰীয়াইও কথাটো কৈছে যে আমি অসম চৰকাৰৰ এৰিয়াৰত থকা চাকৰি এইটো যিকোনো প্ৰকাৰে আমি আমি একমতো অসম চৰকাৰে কিন্তু উত্তৰ পূৰ্বাঞ্চলত থকা এশ শতাংশ কেন্দ্ৰীয় উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ কাৰণে সংঘটিত হ'ব লাগে আৰু উত্তৰ পূৰ্বাঞ্চলৰ মানুহ বুলি সংঘটিত কৰিলে ইয়াৰ পুৰণা খিলঞ্জীয়া ভাসিন্দা বাংলা ভাষীও হ'ব পাৰে তাত এইবোৰ ধৰ্ম আৰু এতিয়া গতিকে এই শব্দটোৰ ওপৰত যিটো খিলঞ্জীয়া ৰাজ্যটো তাৰে ওপৰত আমি ভিত্তি কৰি কি কৰিব লাগিব আমাক

টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত ভাষাৰ ৰক্ষণাবেক্ষণ মানে কেৱল অসমীয়া ভাষাৰ ৰক্ষণাবেক্ষণ নুবুজ আৰু সংস্কৃতিৰ ৰক্ষণাবেক্ষণ মানে কেৱল বিহু ৰক্ষণাবেক্ষণটো নুবুজায় সেইটো কথা গতিকে ওৱানৰ যিসকল ব্যক্তি আছে তাৰ সকলোখিনিয়ে ৰক্ষণাবেক্ষণ লাগিব আৰু এই ক্ষেত্ৰত বৰাকক উলিয়াই দিবলৈ বিচৰা পাৰিলে দুৰ্ভাগ্যজনক আৰু সেইটো নকৰিবলৈ এটা বাক্য চাওক চাকৰি ক্ষেত্ৰতে মই ক'ম এতিয়া চাকৰিৰ ক্ষেত্ৰত অ' এন জি চি বা অইলৰ আপুনি এতিয়া অ' এন চি চিৰ হেড কোৱাৰ্টাৰ কলকাতা কলকাতালৈ নিয়াৰ কথা চলি আছে এতিয়া অ' এন জি চিত যদি আপুনি গ্ৰুপ চি গ্ৰুপ ডি যদি চাই এপইণ্টমেণ্ট খিনি গতিকে সেইকাৰণে কি হৈছে ভাৰত চৰকাৰ এইবিলাক যি অসমে যিহেতু অসমৰ পৰা তেলৰ ৰয়েল্টি পায় অসমীয়া তেল উৎপাদন কৰিছে কল ক্ষেত্ৰত অসম আছে গতিকে তাত যদি অসম চৰকাৰে ডিমাণ্ড কৰিব পাৰে যে ইয়াৰ লোৱা মানুহে আপুনি দেখিছে প্ৰতি বছৰে শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়াত আন্দোলন হৈ আছে যে তাৰ খিলঞ্জীয়া পাব লাগে গতিকে সেই বস্তুটো যদি চৰকাৰৰ সদিচ্ছা এই আওতালৈ আনে অসমৰ খিলঞ্জীয়াক যদি এইট্টি পাৰ্চেণ্ট অসম চৰকাৰে অসমৰ পষ্টিঙৰ ক্ষেত্ৰত বাহিৰৰ মানুহক সুবিধা নিদিয়ে শেহতীয়া ভাৱে যেতিয়া জুডিচিয়াৰী চিষ্টেম আহিছে জুডিচিয়াৰীত কি হৈছে বিহাৰ ইউ পি ৰাজস্থান বহু মানুহে শুনিব আনোযোগ দি সুধিব আৰু আছুৱে কৰাৰ প্ৰতিটো কামে শুদ্ধ আৰু সত্যৰ অসমবাসীৰ কল্যাণ হৈছে এনেকুৱা নহয় চুক্তিখন গৈ অসমবাসীৰ কোনো আগতে অৱগত নকৰাকৈ এখন কৰি বাংলাদেশী খেদোৱা চুক্তিখন লৈ বাংলাদেশী আগতে ললে আৰু আমি পাবলগীয়াটো দুহেজাৰ চৌবিছ চনত কথা পাতি আছোঁ এইটোৱে আছোঁ অসম চুক্তিৰ ব্যৰ্থতা এই কথাটো কোৱাত মোৰ কোনো দি নাই কাৰণ প্ৰথমতে ক'ব লাগিছিল আমাক দিয়াখিনি দিয়া তাৰপিছত আমি ল'বলগীয়াখিনি কিবা যদি আমি কৰিবলগীয়া আছে আমি কৰিম ওল্টাটো কৰি থৈ আহিলে কৰি এতিয়ালৈকে ডুবাই আছে সমগ্ৰ মানুহখিনি গতিকে এতিয়া যদি কাম কৰে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বই যাতে সহজতে কৰে আগতে তেওঁলোকক প্ৰশ্ন সোধা নাছিল পবিত্ৰ জমিদাৰ প্ৰসাত কলিতাকে ধৰি বহুতৰ লগত আছো নেতৃত্বই কি কৰিছিল আমি সেইবোৰ শুনিছোঁ দেখিছোঁ লগ পাইছোঁ কথা পাতিছোঁ কিন্তু এতিয়া সেইটো কৰিব নোৱাৰে আছোঁ নেতৃত্বই সেইটোও এটা বিষয় আছে গতিকে ভাবি চিন্তিহে যাতে চৰকাৰে কৰে আৰু আছোঁ কৰে সেইটো অনুৰোধ জনাইছোঁ আৰু অনুষ্ঠান 87。八